Hello students, welcome to X School. আশা কৰো তোমালোক আটায়ে ভালে আছা, নিজৰ স্বাস্থ্য পাতিৰ যত্ন লৈ আছা, লগতে পৰীক্ষাবোৰৰ বাবে খুব ভালদৰে প্ৰিপাৰেচন কৰি আছা আৰু ইতিমধ্যে তোমালোকৰ আমি গম পাইছো যে HSLC ৰ তোমালোকৰ ইতিমধ্যে দুটা পৰীক্ষা গৈছে নহয় জানো ইতিমধ্যে তোমালোকৰ দুটা পৰীক্ষা শেষ হৈছে মই গম পাও যে অসমীয়া গ'ল আৰু ইতিমধ্যে কি হ'ল তোমালোকৰ আজিৰ দিনটোত সোশ্যাল সায়েন্স আছিলে আই গেছ সো অলৰাইট সো আশা কৰিছো তোমালোকে খুব ভালদৰে প্ৰিপাৰেচন কৰিছা পৰীক্ষাবোৰ ভাল হৈছে তোমালোক ভাল দৰাচলি পৰীক্ষা ভাল হ'বই চিন্তা নকৰিবা এতিয়া সোমবাৰে যেটো তোমাৰ আছে কি হয় এতিয়া সোমবাৰে তোমালোকৰ কি পৰীক্ষা আছে ডেফিনেটলি ইংলিশ আছে ৰাইট সো ইংলিশ আছে আৰু এই কিটা দিনৰ বাবে প্ৰিপেয়াৰ কৰিবলৈ তোমালোকে নিজকে আৰু কিমান নিজকে প্ৰস্তুত কৰি তুলিবলৈ তোমালোকে সময় মাথত মানে হাতত আছে শনিবাৰৰ দিনটো আৰু সানডে আছে হয়নে শনিবাৰৰ দিনটো আছে আৰু ৰবিবাৰৰ দিনটো আছে গতিকে এই দুদিনতে যিমান হল এতিয়া সোৱা কথাটো হৈছে যে এই সময়খিনি তোমালোকে কেৱল ৰিভাইজ কৰা ঠিক আছে আৰু যিবোৰ হয়তো তোমালোকৰ লাগে যে এই পইণ্ট কিটাত মোৰ বহুতখিনি উইকনেছ আছে মই এখিনি আকৌ চাইলো সেইখিনি আজিৰ দিনটো আজি ধুনিয়াকে গধুলি এতিয়া বাৰু ৰেষ্ট লৈ আছা মই ৰেষ্ট লৈ সোৱা আজি ইমান বেছি বিশেষ একো কষ্ট কৰিব লগিয়া নাই আজি ৰেষ্ট কৰি তোমালোকে মানে কি হয় যদি তোমালোকে বহুতে the students who are lying on the bed then definitely they can watch this video okay by that way only ঠিক আছে তোমালোকে ধুনিয়াকে হুই ভিডিওটো চাই থাকা কাৰণ মই আজিৰ ক্লাছটোত তোমালোকে গম পাইছা যে last minute preparation as you can see it from the thumbnail itself right যে তোমালোকে thumbnailটো দেখি গম পাইছা যে আমি last minute preparation important question answers আজি তোমালোকৰ জিমানখন ইংৰাজীৰ সিলেবাস আছিল ঠিক আছে ইংৰাজীৰ পৰীক্ষা তোমালোকৰ হ'বলৈ গৈ আছে এই সোমবাৰে গলিকে এই সোমবাৰে তোমালোকৰ এই ইংৰাজী গুটে পৰীক্ষাটোৰ বাবে তোমালোকৰ বিশেষকৈ মেট্ৰিকৰ বাবে যিখন সিলেবাস আছে হে প্ৰতিটো চেপ্টাৰৰ পৰা ইনক্লুডিং ইওৰ গ্ৰামাৰ পাৰ্টস যিবোৰ সম্ভাৱ্য প্ৰশ্ন উত্তৰ আহিব পাৰে মই সেইখিনি লৈ তোমালোকৰ ওচৰত আজি হাজিৰ হৈছো ডেফিনেটলি তোমালোকে পৰীক্ষা শেষ হোৱাৰ পিছত মোক আহি কমেন্ট কৰিবা মই জানো এইখিনি যে মেম হয় ইয়াৰ পৰা ভালেখিনি কমন আহিছে হয়নে I can assure you at least তোমালোকৰ 85% ইয়াৰ পৰা কমন আহিব আজি যিখিনি মই তোমালোকক দি দিম এইকেটা বেসিছৰ পৰা এইকেটা টপিকৰ পৰা ভালদৰে চাবা those who are still somewhere yet to finish their entire syllabus completely and somewhere they just skip the entire part skip koribo nalage skip kisuman mane they skip their some of the parts from their syllabus from their particular syllabus right skip koribo nalage karon moi protito chapter pa each chapter from your including your prose including your poetry thik ase prose hok poetry hok aru grammar section or pra hok aru including your writing skills aji moi ei khondotut youtube live tut tomagor writing skills or related jibur প্ৰশ্ন আহিব পাৰে including story writing I'm going to provide you most important topics as well এই কিটা টপিকৰ পৰাই চাবা মই কৈছো তোমালোকক পৰীক্ষা দি আহি তোমালোকে কবা যে হসাকে মেম ইয়াৰ পৰা আহিছে একদম কমন পৰি গল বুজি পাইছানে সেইখিনি তোমালোকে মোক কবা গটিকে ভিডিওটো ভালদৰে চাবা মই চাই লৈছো কোন কোন আহিছে এতিয়ালৈকে কোন কোন আহিছে ওকে হেল্ল ওকে স্টাৰ্ট কৰক টাইম নাই স্টাৰ্ট কৰিছো এটো অল ৰাইট হেল্ল স্পন্দন Hi. All right. Rupali Soike কৈছে hi. Hello. Letter কি সাম okay letter কি সব সাম definitely মই কৈ আছো তোমালকে ভালদৰে ভিডিওটো চাই যোৱা আজি মই একদম জিবোৰ কমন টপিকস আছে হেখিনি ডিসকাস কৰি দিম including your letter writings as well ঠিক আছে okay hello biplab all right including your letter as well letter কি আহিব মই হেখিনি ধুনিয়াকে কৈ যাম ঠিক আছে কি টপিকৰ ওপৰত বেসিক্যালি letter writing তোমালকে চাবা হেখিনি মই তোমালকক কৈ যাম ঠিক আছে all right first ahisu let's move on to the very first slide all right তোমালকে চাই যোৱা আৰু কমেন্ট কৰি যাবা কি লাগিব ধুনিয়াকে মোক কৈ যাবা ঠিক আছে মই কৈ দিছো তোমালকক চোৱা প্ৰথমতে কি চাবা section reading that is first of all prothomote sabat malke reading comprehension okay reading comprehension or pra kiman marks ahe reading comprehension or pra tumalkor hoday ahe okay it will be for 10 marks okay it will be for 10 marks ahe you will be provided a particular kind of passage and it will be for seen and there is a part known as seen and unseen passages right seen and unseen passages right
seen and unseen passages, right? গতিকে ইয়াৰ পৰা চোৱা এই unseen passage বহুকেইটা তোমালোকে প্ৰেক্টিচ কৰিব পাৰিবা তোমালোকে যদি আগৰ if you ever have the question bank then definitely you can practice those reading comprehension, right? reading comprehension কেইটা ধুনীয়াকৈ তোমালোকে প্ৰেক্টিচ কৰিব পাৰিবা তো কি আহিব স্যাৰ reading comprehension related unseen passage কি আহিব পাৰে জানানে environment wildlife conservation ঠিক আছে এইটোৰ ওপৰত আগতেও আহিছে okay most repetitive passage you can say হয়নে একদম মানে কোৱাইটলি বহুতখিনি বাৰ মানে ফ্ৰিকুৱেন্টলি ৰিপিট হৈ আছে এইটো পেছেজ মানে কোনটো ৰিলেটেড এনভায়ৰনমেন্ট এন্ড ওয়াইল্ডলাইফ কনজাৰভেশ্যন ঠিক আছে এইটোৰ ওপৰত আহি আছে যদি তোমালোকৰ ইফ ইউ হেভ কুৱেশ্যন বেংক দেন ডেফিনেটলি ইয়াৰ পৰা তোমালোকে এই পেছেজটো ভালদৰে প্ৰিপেয়াৰ কৰি যাবা তাৰ পিছত নেক্সট আহিছে টেকনলজি এণ্ড ছ'চিয়েল মিডিয়াৰ ওপৰত খুব বেছি আনসেন পেছেজ মানে ৰিডিং কম্প্ৰিহেনশ্যনৰ ওপৰত প্ৰশ্ন আহে মই তোমালোকক ইম্পৰ্টেন্ট টপিক কেইটা প্ৰভাইড কৰিছো হিয়াৰ আৰ দ্য টপিকস অলৰাইট এই টপিক কেইটা প্ৰভাইড কৰি দিছো ঠিক আছে কোন কেইটা বিশেষ টপিকক ফোকাস কৰি বেছিকৈ কি হয় মানে প্ৰশ্ন অহা দেখা যায় এনভায়ৰনমেন্ট আৰু ওয়াইল্ডলাইফ কনজাৰভেশ্যনৰ ওপৰত বাৰে আহে ওকে তোমালোকে এই পেছেজটো ভালদৰে প্ৰেক্টিস কৰি যাবা দেন টেকনলজি এণ্ড ছ'চিয়েল মিডিয়াৰ ওপৰত খুব আহে ঠিক আছে টেকনলজি এণ্ড ছ'চিয়েল মিডিয়াৰ ওপৰতো আহে দেন নেক্সট আহিব মৰেল ভেলিউজ এণ্ড হাৰ্ড ৱৰ্কত ঠিক আছে এনেকুৱা ধৰণৰ ৰিডিং কম্প্ৰিহেনশ্যনৰ পেছেজ দি তাতে বহুত কিছুমান প্ৰশ্ন সুধিব কি প্ৰশ্ন সুধিব মই সেইখিনিও লৈ আনিছো তোমালোকৰ বাবে দো ইফ ইউ আৰ ষ্টিল ৱাচিং দ্য ভিডিঅ' আই সাজেষ্ট ইউ টু শ্বেয়াৰ ইট উইথ your friends as well okay I suggest you to share it with your friends as well and if you have your sister and brother who are appearing for HSLC boards then definitely I suggest you to share this video with them অলৰাইট মই কৈছো যে এইখিনি চাই লোৱা ইংলিছৰ ভিডিঅ তোমালোকে মোক কবা যে এইকেইটাই আহিলে হসাকে ঠিক আছে অলৰাইট মৰেল ভেলিউজ এণ্ড হাৰ্ড ৱৰ্কৰ ওপৰত প্ৰায় পেছেজ আহা দেখা যায় দেন আসাম টুৰিজম আৰু টি গাৰ্ডেন্সৰ মানে এইটো ফোকাস কৰি আসাম টুৰিজমৰ ওপৰত ফোকাস কৰি বহুবোৰ আহিছে তোমালোকৰ কুৱেশ্যন বেংকত এইখিনি ৰিলেট কৰা হৈ আছে ঠিক আছে এইকেইটা তোমালোকে খুব ভালদৰে চাবা ওকে এইকেইটা খুব ভালদৰে চাবা ইয়াৰ বিশেষ প্ৰশ্ন কি আহে মই সেইখিনিও শ্বেয়াৰ কৰি দিম দেন কুৱেশ্যনছ ইউজুৱেলি ইনক্লুড এতিয়া চোৱা তোমালোকে এই পেটাৰ্নটো চাই লোৱা যে এই পেছেজ বিলাকৰ পৰা ৰিডিং কম্প্ৰিহেনশ্যনৰ পৰা প্ৰথম কথা তোমালোকৰ প্ৰশ্ন কি আহিব পাৰে ফাৰ্ষ্ট অফ অল আই সাজেষ্ট ইউ যেতিয়া তোমালোকৰ ৰিডিং কম্প্ৰিহেনশ্যন থাকিব আই সাজেষ্ট ইউ ডোন্ট ৰিড দি এন্টায়াৰ পেছেজ এট ফাৰ্ষ্ট বুজি পাইছানে প্ৰথমতে গোটেই পেছেজটো পঢ়ি নলবা সেইটো একেবাৰে ভুল কাম এতিয়া যেহেতু লাষ্ট মিনিট প্ৰিপাৰেচন আমি কৰি আছো তোমালোকক দুটামান মই ট্ৰিক শিকাই দিও চোৱা তোমালোকক মই দুটামান ট্ৰিক শিকাই দিছো তোমালোক আছানে অলৰাইট তোমালোকক দুটামান মই ট্ৰিক শিকাই দিও চোৱা দুটামান ট্ৰিক কি হ'ব জানানে যে কি হয় সদায় কি কৰিবা জানানে পেছেজটো কেতিয়া যদি পেছেজটোৰ মানে কুৱেশ্যনবিলাক তোমালোকে সলভ কৰিব ওলাবা ডোন্ট ৰিড দি পেছেজ প্ৰথমতে কেতিয়াও পেছেজটো নপঢ়িবা প্ৰথমতে তোমালোকে পঢ়িব লাগিব কি জাননে প্ৰশ্ন কেইটা সদায় মনত ৰাখিবা সদায় কুৱেশ্যনছ বিলাক আগতে পঢ়িবা ঠিক আছে দেন মুভ অন টু দি পাৰ্টিকুলাৰ পেছেজ অলৰাইট সো দ্য থিং ইজ কুৱেশ্যনছ ইউজুৱেলি ইনক্লুড কেনেকুৱা ধৰণৰ কম্প্ৰিহেনশ্যন ৰিডিং কম্প্ৰিহেনশ্যনৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধে প্ৰথমতে কি সুধিব পাৰে কুৱেশ্যনছ ইউজুৱেলি ইনক্লুড ফাইন চিনোনিমছ ফৰ পেছেজ এই পাৰ্টিকুলাৰ পেছেজ এটা সাপোজ এনভায়ৰনমেন্টৰ ওপৰত বা ওয়াইল্ড লাইফ কনজাৰভেশ্যনৰ মানে এই পেছেজটোৰ ওপৰত এটা পাৰ্টিকুলাৰ মানে পেছেজ তোমালোকক দিলে ৰিডিং কম্প্ৰিহেনশ্যনৰ পাৰ্টটোত তাৰ পৰা তোমালোকৰ প্ৰশ্ন বিশেষ আহিব চিনোনিমছ বিচাৰিব দিয়ে চিনোনিমছ মানে কি হয় একে অৰ্থ বুজোৱা শব্দবোৰ বা সমাৰ্থক শব্দ তোমালোকে অসমীয়াত যিটো কোৱা সমাৰ্থক শব্দ ৰাইট গতিকে এইটো আহিব পাৰে তোমালোকে ভালদৰে চাই ল'বা ঠিক আছে ফাইন চিনোনিমছ ফ্ৰম পেছেজ okay find synonyms from passage এইটো প্ৰশ্ন আহিব পাৰে so what are the questions that you have to keep it in your mind while solving this very questions from this unseen passageৰ পৰা ৰিডিং কম্প্ৰিহেনশ্যনৰ পাৰ্টত unseen passageৰ পৰা কোনবোৰ প্ৰশ্ন সুধে পেছেজ তাৰ পিছত synonyms বিলাক সুধে ভালদৰে যেতিয়া তোমালোকে পঢ়িবা পেছেজটো তাৰ synonyms বিলাকৰ ওপৰত ফোকাস কৰিবা নেক্সট কি আহে মই নেক্সট স্লাইড লৈ গৈছো meaning of the word somewhere they will suggest you they will ask you ঠিক আছে তেওঁলোকে সুধিব যে একে বুজোৱা ইয়াৰ পৰা এই একে অৰ্থ বুজোৱা শব্দ এটি তুমি বিচাৰি উলিওৱা ঠিক আছে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে হয়নে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে গতিকে এইকেইটাও চাবা ভালদৰে ঠিক আছে বুজি পাইছা ওকে বুজি পাইছানে ঠিক আছে
ঠিক আছে তাৰ পিছত চোৱা তাৰপিছত আৰু কি চাবা তোমালোকে আৰু কি চাবা meaning of words then short answer definitely they will ask you the questions regarding that particular passage right hey passage to থাকা মই কি কৈছিলো তোমালোকক টিপস কিটা কি শিকাই দিছো মই টিপস টু ৰিডিং কম্প্ৰিহেনচনৰ কেটামান টিপস শিকাই দিছো আজি চোৱা ৰিডিং কম্প্ৰিহেনচনৰ কেটামান টিপ শিকাই দিছো মানে তোমালোকে পাৰ্টিকুলাৰ বস্তু don't read the passage প্ৰথম কথা হৈছে don't read the passage at the beginning okay at the beginning ঠিক আছে বুজি পাইছানে all right মই কি কৈছো যে প্ৰথমতে পেছেজটো নপঢ়িবা প্ৰথমতে কোৱেশ্চনছ বিলা পঢ়িবা if you ever provided these questions like short question answers for 1 to 2 lines then definitely I suggest you to read those questions ঠিক আছে প্ৰথমতে প্ৰশ্নবোৰ ভালদৰে পঢ়িবা then move on to the particular passage প্ৰশ্নটো পঢ়িলা তাৰ পিছত ভাবিবা যে মই ফাৰ্স্ট পেৰাগ্ৰাফ এটা পঢ়িলো হে ৰিডিং কম্প্ৰিহেনচন টু ফাৰ্স্ট পেৰাগ্ৰাফটো পঢ়িলো ইয়াতে মোৰ এনসাৰটো পাব এনেকুৱা নহয় যেতিয়া তোমালোকে প্ৰশ্নকিটা পঢ়ি গৈছা যদি যোনটো 2 নম্বৰ প্ৰশ্ন যেটো প্ৰশ্ন আছে হেতু প্ৰশ্নৰ উত্তৰ যদি আগতে পাইছা তেনেহলে হেতুকে লেখা এটো নহয় যে তোমালোকে সিৰিয়ালি লিখিব লাগিব ইটস নট লাইক দ্যাট in that way it will save your time হেতু কি কৈছো এটোৱে তোমালোকক কি কৰিব সময়খিনি বহুতখিনি বচাই দিব ঠিক আছে this class will going to be your somewhere what to say your destiny changer as well বুজি পাইছানে মই কি কৈছো এই বস্তুটোৱে হসাকে তোমালোকক মই আজি যিমানখিনি নোটস প্ৰভাইড কৰিম বা যিকেটা কথা তোমালোকক মনত মানে পেলাই দিম হেকিটা তোমালোকে ফলো কৰিবা ডেফিনেটলি তোমালোকে সুফল পাবাই ঠিক আছে ওকে দেন ট্ৰু অৰ ফলছ খুদিব পাৰে হে ৰিডিং কম্প্ৰিহেনচনৰ পৰা আৰু টাইটেল সাজেশন খুদিব পাৰে সাপোজ এই গুটে সাপোজ ইয়াৰ পৰা তোমালোকৰ দিলে টেকনলজি এণ্ড সোশ্যাল মিডিয়া এটোৰ ওপৰত এটা ধৰিলা পেছেজ লিখা আছিল প্ৰশ্ন উত্তৰ বিলাক কৰিলে তাৰ পৰা এটা প্ৰশ্ন কি খুদিছে তোমালোকক এই গুটে পেছেজটো পঢ়ি তুমি তাৰ পৰা এটা প্ৰপাৰ টাইটেল দিয়া হেতুটো এক নম্বৰ থাকিব গটেই ভালদৰে পঢ়িবা ইট উইল বি দ্যাট ইজি বুজি পাইছানে কিহৰ ওপৰত চাব দিছো এনভায়ৰনমেন্ট এণ্ড ওয়াইল্ড লাইফ কনজাৰভেশনৰ ওপৰত চাবা ভালকৈ টেকনলজি এণ্ড সোশ্যাল মিডিয়াৰ ওপৰত চাবা মানে আনসিন পেছেজৰ কথা কৈ আছো মৰেল ভ্যালুজ হাৰ্ড ওয়াৰ্ক আসাম টুৰিজমৰ ওপৰত টি গাৰ্ডেনছৰ ওপৰত প্ৰায় আহা দেখা যায় ঠিক আছে প্ৰায় আহা দেখা যায় বাকি যি নহক ইয়াৰ ওপৰ যদি বেলেগ আহে এই টিপস কিটা বেলেগ আহিলেও নহয় ৰিডিং কম্প্ৰিহেনচনৰ ক্ষেত্ৰত কোন কেটা টিপস ফলো কৰিবা মই তোমালোকক শিকাই দিলুৱে ডোন্ট ৰিড দি পেছেজ ফ্ৰম দ্য এট দ্য ভেৰি বিগিনিং পেছেজটো কেতিয়া প্ৰথমতে নপঢ়িবা প্ৰথমতে কি কৰিব দিছো প্ৰশ্নবোৰ পঢ়িব দিছো এই যে বহুতে যে কি কৰে জানানে পেছেজটো সলভ কৰা সময় আৰু সদায় এটা কথা মনত ৰাখিবা আৰু এটা কথা ক'বলৈ তোমালোকক পাহৰিছো যেতিয়া তোমালোকে পৰীক্ষাৰ প্ৰশ্ন কাকতখন পাবা the moment you just get your question paper ঠিক আছে প্ৰথমতে ৰিডিং কম্প্ৰিহেনচনটো নকৰিবা এটো সদায় লাষ্টলৈ ঠেলি থবা ঠিক আছে কি কৰে জানানে এইখিনি ক্ষেত্ৰত তোমালোকে ৰিডিং কম্প্ৰিহেনচনটো যদি আমাক শেষলৈ থৈ দিয়া টাইম মেনেজমেন্টৰ ক্ষেত্ৰত খুব হেল্প হয় majority of the students কি কৰে জানানে প্ৰথমতে গৈ ৰিডিং কম্প্ৰিহেনচনটো কৰে হেইভাবে আসলে টাইম মেনেজ কৰিব নোৱাৰে যে ইমান দীঘল পেপাৰ মই কৰিবই নোৱাৰিলো বুলি কয় যে this is the reason okay এটো কাম নকৰিবা ঠিক আছে এখিনি বুজিলো আমি ওকে এয়া প্ৰ্যাকটিক্যাল সলভিং যদি ক একদম ম্যাক্স টু ম্যাক্স তুমি কিমান সময় দিব পাৰা জানানে কম্প্ৰিহেনচনৰ এটা তোমালকে ম্যাক্স টু ম্যাক্স নিজৰ টাইম ক্যালকুলেশন যদি ভগাই লোৱা 10 পৰা 12 মিনিট বা খুব বেছি মই ধৰিলো 15 মিনিট খুব বেছি মই ধৰিলো 15 মিনিট ঠিক আছে এই ৰিডিং কম্প্ৰিহেনচনৰ গুটেই প্ৰশ্নটো সলভ কৰতে খুব বেছি 15 মিনিট দিবা তাতকৈ বেছি সময় নিদিবা তেনেকৈ তোমালকে টাইম মেনেজ কৰিব লাগিব because you have to solve the entire question paper right ঠিক আছে গটিকে কেনেকৈ টাইম মেনেজমেন্ট কৰিবা হেখিনি মই শিকাই দিছো ঠিক আছে এখিনলৈকে ক্লিয়াৰ হৈছে চাই আছে আটাই মই নেক্সট স্লাইডলৈ গৈছো যি সকলে চাই আছে যি সকলে এক্সকুলৰ কি হয় এপটোত এনৰোল হোৱা নাই ওকে সিনথেসিস অফ সেন্টেন্স ডেফিনেটলি মই বুজাই দিম yes keywords yes প্ৰয়াগ বৰুৱাই কৈছে যে keywords underline কৰিলে ভাল হয় ডেফিনেটলি ভাল হয় ওকে মই বুজাই দিম সিনথেসিস অফ সেন্টেন্স ডেফিনেটলি বুজাই দিম Zara, are you there in Xcool app? Xcooler তোমালোকে এপটোৰ সাবস্ক্ৰিপশন লোৱা হৈ আছে নে তোমালোকক মই ভালদৰে সিনথেসিস অফ সেন্টেন্স ভালেখিনি বুজাই দিছো তাতে Okay, suppose you find this very video effective then definitely you can enroll to that particular app, right? All right? Okay, fine. Shilani Kurani কৈছে hello ma'am hello Good afternoon, y'all. Okay, এতিয়া মই next slide লৈ গৈছো ঠিক আছে synthesis of sentence তুমি থাকিবা চাই থাকা যাৰা মই বুজাই দিম শেষত মই বুজাই দিম ঠিক আছে মই ধুনিয়াকৈ বুজাই দিম চিন্তা কৰিব নালাগে
ওকে এতিয়া আহিলো সেকশন বি দ্যাট ইজ লেটাৰ ৰাইটিং মোক প্ৰশ্ন এটা খুদিছিলে কোনে খুদিছিলে মই চাই দিও কোনে খুদিছিলে মই এবাৰ চাই দিও It's about yes essay topics লৈ আহিম essay topics লৈ আহিম চিন্তা কৰিব নালাগে লাহে লাহে আমি গুটে কেটা টপিক যাম চাবা essay topic কিটা actually it's about the words তোমালকে within ঠিক লাইন নহয় essay maximum কিমান লাইন নহয় তোমালকে within 150 to 200 essay খনৰ 150 to 200 বা 300 words ভিতৰ লিখিবলৈ ট্ৰাই কৰিবা essay ক্ষেত্ৰত essay topic টো আহিম বাৰু এতিয়া নহয় মই লেটাৰ বহুতে খুদিছ কোনে মোক লেটাৰ ৰাইটিংৰ কথা খুদিছিলে yes প্ৰিয়ানু যে খুদিছিলে লেটাৰ কি চাব মেম লেটাৰ কি চাবা মই ইয়াতে কৈ দিছো সোৱা আমি essay topic লৈ আহিম দেই প্ৰিয়ানুজ আমি essay topic লৈ আহিম ঠিক আছে প্ৰয়াক ওকে প্ৰয়াক আমি essay topic লৈ আহিম প্ৰথমতে এটো চাই লোৱা এতিয়া আহিছো লেটাৰ ৰাইটিংৰ টপিকলৈ ঠিক আছে এতিয়া আহিছো লেটাৰ তোমালকে যিমান পাৰা ভিডিওটো শেয়াৰ কৰিবা তোমালকৰ লগৰ সৈতে বা এইখিনি লাষ্ট মিনিট তোমালকে ভালদৰে মন্দি জাস্ট এইখিনি চাই লোৱা ভালদৰে মন্দি জাস্ট এইখিনি চাই লোৱা ইট উইল বি এ গেম চেঞ্জাৰ ফৰ ইউ গেম চেঞ্জিং হ'বলৈ গৈ আছে ঠিক আছে অলৰাইট ওকে এতিয়া চোৱা কি আছে এইখিনি চাই লোৱা Okay, section B আমি writing skills ৰ ক্ষেত্ৰত চাও reading comprehension to goal গে reading comprehension ৰ কথাটো সকলে বুজি পাইছা বুলি মই আশা কৰিছো এতিয়া চাইছো letter writing ৰ ক্ষেত্ৰত very important কোন কেটা most repeated topics কেটা লৈছো যি কেটা বাৰে বাৰে কি হয় বিগত বৰ্ষৰ প্ৰশ্ন পেপাৰ যদি তোমালোকে last 5 years ৰ question paper check কৰা if you analyze the last 5 years question papers on English okay in English তেতিয়া তোমালকে গম পাবা যে ইয়াত কোন কেটা টপিক লেটাৰ ৰাইটিংৰ কনসেপ্টত লেটাৰ ৰাইটিংৰ কি হয় লেটাৰ ৰাইটিংৰ ক্ষেত্ৰত কোন কেটা টপিক বাৰে বাৰে ৰিপিট হৈছে ঠিক আছে বাৰে বাৰে ৰিপিট হৈছে বা এই কেটা টপিক তোমালকে দেখিছা যে মোস্ট এক্সপেক্টেড বুলি ক'ব পাৰা মই লৈ আনিছো একেবাৰে কমনৰ লগতে এবাৰ এক্সপেক্টেড কেনেকুৱা ধৰণৰ আহিব পাৰে ঠিক আছে এক্সপেক্টেড কি আহিব পাৰে সোৱা প্ৰথম কথা ৰাইট এ লেটাৰ টু দি এডিটৰ আহে Okay, write a letter to the editor ahe ji hokole school app to enroll hoy thaka nai you can take this screenshot of it if you find it's very helpful for you then definitely you can take this screenshot of it all right so tene hole write a letter to the editor okay it's very common letter to the editor ahe it's very common tumalke jodi 80 yao letter to the editor swa nai তেনেহলে I suggest you এই কিটা দিনত আজি অন্তত গধলি প্ৰ্যাকটিস কৰি দিয়া লেটাৰ টু দি এডিটৰ আহিবই কিন্তু প্ৰ্যাকটিস কৰা সো লেটাৰ টু দি এডিটৰ লগত কমন টপিক কিটা কি আছে সোৱা কমন টপিক কি আছে সোৱা ৰাইজিং প্ৰাইস অফ এসেনশিয়াল কমোডিটিজ এখন বাৰে বাৰে ৰিপিট হৈ থাকে সাপোজ কিছুমান কি হয় যিবোৰ তোমালকৰ মানে কি হয় দৈনন্দিন জীৱনত যিবোৰ আমাৰ প্ৰয়োজনীয় সামগ্ৰী খোৱা বস্তুৱে হওক খাদ্য সামগ্ৰী হওক দালি চাউল বা তেল যি হওক এইবোৰ কি হয় প্ৰাইস হাইক বহুত হৈ গৈছে হইলা বহুত বেছি কি হয় মূল্য বৃদ্ধি হৈছে এই বস্তুটোক লৈ এই ইস্যুটোক লৈ তোমালকে চৰকাৰৰ কি হয় এটেনশনটো ড্ৰ কৰিব লাগে হয়নে যে ইমান কিয় বস্তুবিলাকৰ মূল্য বৃদ্ধিৰ বাবে বহুতে সমাজৰ এনেকুৱা বহু শ্ৰেণীৰ লোক আছে যি সকলে হয়তো দুবেলা দুমুঠি ভালদৰে খাবলৈ পোৱা নাই সো এইটো কমপ্লেইন কৰি তোমালকে কি কৰিব লাগে এখন লেটাৰ লিখিব লাগে কালৈ editorly to draw that particular attention right so whatever it is rising price of essential commodities or upor bare bare ahi ase ekhol etu letter to the editor tumalke ekita topic mane heri koriba practice koriba poor road condition tumalkor rasta beya obosthar mane ki hoy suppose enekoi die proshno tu je tumalkor ki hoy local area ki hoy je tumalkor jitu oncholor pa tumalke belong kora thik ase the place you belong to road condition is very poor in that particular place so ki hoy gotike tumalke ki hobo je definitely ekhon letter likhibo lage je tumalkor ei bostutor samasya tur proti mane obogoto kori ekhon chithi likhibo lage hoyne gotike praye ahe poor road condition or upor letter to the editor saba ji hokole etiao swa nai load agote so amar somoy load jetia moi metric desilu amar somoy khub besi load shedding or upor ahisile load shedding you know the meaning of load shedding that is a current je jai je amar somoy iman inverter ebilakor ব্যবস্থা নাছিলে ঠিক আছে গটিকে আমাৰ খুব কারেন্ট যোৱা ক্ষেত্ৰত মানে বহুতৰ পঢ়া অসুবিধা হৈছে এটুক লৈ আমাৰ লেটাৰ টু দে এডিটৰ লিখিবল মানে লিখা মানে লেটাৰ টু দে এডিটৰ মানে চিঠি যিবোৰ প্ৰশ্ন আহিছিলে ইয়াৰ ওপৰত আহিছিলে কিন্তু আজিকালি এটু মানে সম্ভাৱ্যতাটো অলপমান কমি গৈছে ঠিক আছে গটিকে একেটা টপিক চাবা পোৰ ৰোড কন্ডিশনৰ ওপৰত দেন এনভায়ৰনমেন্টাল পলিউশনৰ ওপৰত একদম বাৰে বাৰে আহিছে মোস্ট কমন বুলি ক'ব পাৰি এনভায়ৰনমেন্টাল পলিউশনৰ ওপৰত আহিয়ে থাকে দেই মোস্ট কমন বুলি ক'ব পাৰি একেটা টপিক সবে স্ক্ৰিনশ্বট মাৰি লবা দেই Then next G2 topic bare bare repetitively ahi ase hetu hoise flood problem in Assam
ফ্লাড প্ৰবলেম ইন আসাম অসমৰ যি বানপানীৰ সমস্যা তাক লৈ বহুবাৰ লেটাৰ ৰাইটিং লিখিবলৈ আহিছে বা কি হয় আহিছে প্ৰায় বা তোমালোকৰ অঞ্চলটোৰ সাপোজ কি হয় সেই বৰষুণৰ বাবে নেৰা নেপেৰা বৰষুণৰ ফলত কি হয় বানপানীৰ কি হয় বানপানীৰ ফলত ওলাব নোৱাৰা অৱস্থা হৈছে ৰাস্তা পদূলিৰ অৱস্থা বেয়া হৈ গৈছে গতিকে ইয়াক লৈ চিঠি লিখিবলৈ আহিব পাৰে গতিকে এইকেইটা পাৰ্টিকুলাৰ টপিক তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা দেন আহে আৰু এটা ইম্পৰ্টেণ্ট টপিক ডেট ইজ ইডাৰ লেটাৰ নহ'লে এপ্লিকেশ্যন টু দি হেডমাষ্টাৰ এতিয়া এইখিনিতে আহিব ফৰ্মেল লেটাৰ ইনফৰ্মেল লেটাৰৰ ইছ্যুটো যিসকলে কাৰোবাক এতিয়ালৈকে বুজি পোৱা নাই মই কনচেপ্টটো বুজাই দিওঁ যিসকলে এতিয়াও বুজি পোৱা নাই গতিকে তোমালোকে অধিক বিশেষৰ মানে নেক্সট ইয়াৰ তোমালোকে কাৰোবাক ছাজেষ্ট কৰিব পাৰিবা এক্সক্লুৰ যদি যিসকলে এক্সক্লুৰত এনৰোল কৰি লোৱা নহয় তেওঁলোকে গম পাব যে আমি ইন ডিটেইলত ফৰ্মেল লেটাৰ মানে কি ইনফৰ্মেল লেটাৰ মানে কি গোটেইখিনি বস্তু মানে একদম ইন ডিটেইলত ডিছকাছ কৰি থৈছোঁ বা তোমালোকে এতিয়া ইউটিউবৰ চেনেলটোত গৈও তোমালোকে চাব পাৰা যিসকলে এতিয়ালৈকে টেন্স পঢ়া নহয় তোমালোকে ইউটিউবৰ সেই এক্সকুলৰ পেজটোত গৈ লাইভৰ ছেকশ্যনছত চাবা মই তোমালোকক ধুনীয়াকৈ টেন্স বস্তুটোৰ ওপৰত ভালদৰে বহুখিনি ডেছক্ৰিপশ্যন ইন ডিটেইলিঙত বুজাই দিছোঁ এতিয়াও যদি ভিডিঅ'টো চাই দিয়া বেছি নহয় 40 মিনিটৰ ভিডিঅ' এটা তোমালোকৰ ক্লিয়াৰ হৈ যাব এটলিষ্ট 40 মিনিট ৰিলছ চোৱালকৈ 40 মিনিট সেই ভিডিঅ'টো চালে তোমালোকৰ টেন্সৰ কনচেপ্টটো ক্লিয়াৰ হ'ব বুলি মই আশা কৰিছোঁ সেইটো কাম কৰিবা ঠিক আছে অল ৰাইট অ'কে দেন এপ্লিকেশ্যন টু দি হেডমাষ্টাৰ এইটো হৈছে ইনফৰ্মেল লেটাৰ ইনফৰ্মেল নহয় এইটো হৈছে ফৰ্মেল লেটাৰ মানে কি হয় বুজি পাইছানে ফৰ্মেল লেটাৰ যেতিয়া আমি কাৰোবাৰ বিদ্যালয়ৰ কৰ্তৃপক্ষ এটা কাৰ্যালয়ৰ কৰ্তৃপক্ষ বা ডাঙৰ কাৰোবাক উদ্দেশ্যে আমি যেতিয়া এখন চিঠি লিখোঁ ঠিক আছে সেইখন হয় সদায় ফৰ্মেল লেটাৰ কোনোবা ইনষ্টিটিউশ্যনৰ হেড ঠিক আছে ইনষ্টিটিউশ্যনৰ হেডেই হওক বা কৰ্তৃপক্ষলৈ লিখোঁ বিদ্যালয়ৰ কৰ্তৃপক্ষলৈ হওক বা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষলৈ হওক বা প্ৰধান শিক্ষকলৈ হওক বা অধ্যক্ষ মহোদয় যি হওক গতিকে এইবোৰ ক্ষেত্ৰত কি হয় লেংগুৱেজটো ফৰ্মেল হৈ যায় ঠিক আছে কাৰণ আনুষ্ঠানিক দিশটোৰ ক্ষেত্ৰত যিখিনি লেটাৰ ৰিলেটেড হৈ থাকে ডেট ইজ সামৱেৰ ইট ইজ ন'ন এজ ফৰ্মেল লেটাৰ্ছ চ' ফৰ্মেল লেটাৰ্ছত তোমালোকে ডিয়াৰ বুলি ইউজ কৰিব নোৱাৰা লেটাৰৰ ক্ষেত্ৰত দুটামান পাৰ্টিকুলাৰ পইণ্টটো মই এড কৰি দিম বাৰু যিহেতু এইটো 1 মিনিট লাষ্ট প্ৰিপাৰেশ্যন লেটাৰ ৰাইটিঙৰ ক্ষেত্ৰত কোনকেইটা পইণ্ট তোমালোকে সদায় মনত ৰাখিব লাগিব সেইকেইটাও মই ধুনীয়াকৈ কৈ দিম ঠিক আছে দেন এপ্লিকেশ্যন টু দ্য হেডমাষ্টাৰৰ ক্ষেত্ৰত তোমালোকে ফৰ লিভ তোমালোকৰ গা বেয়া আৰ্জেণ্ট ৱৰ্কৰ বাবে স্কুল বা কলেজ এৰি যাব লগা হৈছে সেইবোৰ ক্ষেত্ৰত এইকেইটা প্ৰেক্টিছ কৰিব পাৰা ফৰ ট্ৰেন্সফাৰ চাৰ্টিফিকেটৰ বাবে এইটো ইমান এটা অহাৰ সম্ভৱ নাই বাট ষ্টিল প্ৰেক্টিছ কৰিবা ফৰ ফি কনচেশ্যন কিন্তু বিশেষকৈ মই বিচাৰোঁ যে তোমালোকে লেটাৰ টু দি এডিটৰ বিশেষকৈ এইকেইটা এনভাইৰনমেণ্টেল পলিউশ্যন তাৰ পৰা কি হয় এই ৰাইজিং প্ৰাইচ অফ ইছেঞ্চিয়েল কমডিটিজ আৰু পুৰ ৰোড কণ্ডিশ্যন এইকেইটাৰ ওপৰত চাবা প্ৰায় আহে ঠিক আছে এইকেইটাৰ ওপৰত চাবা অ'কে ক্লিয়াৰ হৈছে ফাইনেলি লাইভ আহিলোঁ য়েছ ফাইনেলি লাইভ আহিলোঁ অল ৰাইট মই সকলো বুজাই দিম অচেবুলৰ প্ৰশ্নটো এই চেপ্টাৰটোৰ পৰা অচেবুলৰ প্ৰশ্নটোৰ পৰা অচেবুল গোটেই চেপ্টাৰটোৰ পৰা তোমালোকৰ এইটো মিডনাইট ভিজিটৰৰ পৰা কোনকেইটা প্ৰশ্ন তোমালোকে ভালদৰে চাব লাগিব মই সেইকেইটাও লৈ আনিছোঁ আজি একদম ভিডিঅ'টো শেষলৈকে চাই থাকিবা স্কিপ নকৰিবা ঠিক আছে ভিডিঅ'টো শেষলৈকে চাই থাকিবা ঠিক আছে গোটেইখিনি মই লৈ আনিছোঁ বুজি পাইছা এটাকে যাম এছে এইখিনি চাই লোৱা লেটাৰ ৰাইটিঙৰ এইকেইটা টপিক তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা এইকেইটা আহিবই অলৰাইট এতিয়া মই দুটামান কি টিপছ তোমালোকক শিকাই দিওঁ লেটাৰ ৰাইটিঙৰ ক্ষেত্ৰত এটা কথা তোমালোকে মনত ৰাখিবা অ'কে লেটাৰ ৰাইটিঙৰ ক্ষেত্ৰত এটা কথা মনত ৰাখিবা ইউ হেভ টু ফ'ল' দি পাৰ্টিকুলাৰ ফৰ্মেট ফ'ল' কৰিবা এটা কথা তোমালোকক মই বাৰে আই ৱান্ট ইউ টু ৰিমাইণ্ড ইউ মাই ডিয়াৰ ষ্টুডেণ্টছ report writing hog whether it's report writing whether it's letter writing whether it's story writing you have to follow the particular kind of format follow নকৰিছা format টোতে তোমালোকৰ কিন্তু 2 নম্বৰ থাকে মনত ৰাখিবা format তোমালোকে গোটেই এক্সামিনাৰ গৰাকে চাব তোমালোকে প্ৰপাৰ ফৰ্মেটত লিখিছা নাই এতিয়া যেতিয়া তোমালোকে কি হয় লেটাৰ টু দি এডিটৰ লিখিবা তাতে প্ৰথমতে ষ্টাৰ্টিংতে সেন্ডাৰ্স এড্ৰেছ থাকিব ঠিক আছে লেটাৰ টু দি এডিটৰৰ ক্ষেত্ৰত কি থাকিব প্ৰথমতে সেন্ডাৰ্স এড্ৰেছ থাকিব সেন্ডাৰ্স এড্ৰেছ মানে বুজি পোৱা নাই সেন্ডাৰ্স এড্ৰেছ মানে কি হয় বুজি পোৱা নাই সেন্ডাৰ্স এড্ৰেছ তোমালোকে সাপোজ তুমি হৈছা সেন্ডাৰ কাৰণ তুমি সেই বিষয়টোক লৈ উত্থাপন কৰিছা গতিকে তুমি সেই লেটাৰখন লিখিছা গতিকে এই ক্ষেত্ৰত তুমি তোমাৰ এড্ৰেছটো পুট কৰিবা ঠিক আছে এড্ৰেছ পিন কোড ক'ৰ পৰা হয় তাৰপিছত লিখিবা সাবজেক্ট তাৰ পিছৰ পাঁচটাত তোমালোকে ধুনীয়াকৈ 2 বুলি কৈ যাবা 2 তাৰপিছত আহিব ডেট আহিব পাৰ্টিকুলাৰ এড্ৰেছ লিখিবা পিন কোড লিখিলা ঠিক আছে তাৰপিছত ডেট লিখিলা ওকে তাৰ পৰা 2 লিখি পেলাই ধুনীয়াকৈ লিখি যাবা ওকে 2D এডিটৰ তাৰপিছত সাবজেক্ট থাকিব ধুনীয়াকৈ এই পাৰ্টিকুলাৰ ফৰ্মেটটো ধুনীয়াকৈ ফলো কৰিবা
ফৰ্মেট ফলো কৰিবা লেটাৰটো দি এডিটৰ ক্ষেত্ৰটো ফৰ্মেট ফলো কৰিবা আৰু সদায় লেফট সাইডত তোমাৰ লেফট সাইডৰ পৰা ষ্টাৰ্ট কৰিবা এখিনি ঠিক আছে কৰ্নাৰ লেফট কৰ্নাৰৰ পৰা ষ্টাৰ্ট কৰিবা ঠিক আছে এইকেইটা পাৰ্টিকুলাৰ কথা তোমালোকে লেটাৰ ৰাইটিংৰ ক্ষেত্ৰত মনত ৰাখিবা ওকে ওকে বুজি পোৱা নাই কি বুজি পোৱা নাই তাফাজুল কি বুজি পোৱা নাই কোৱাচোন লেটাৰ ৰাইটিংৰ পাৰ্টিকুলাৰ যিকেইটা কমন টপিক মই হেগেটা কথা কৈ আছো ঠিক আছে হেগেটা কথা কৈ আছো হা ওকে লেটাৰ ৰাইটিংৰ পাৰ্টিকুলাৰ যিকেইটা একদম কমন টপিক মোষ্ট কমন টপিক হেগেটাৰ কথা কৈ আছো হেগেটা ভালদৰে চাবা বুজি পাইছা ওকে ক্লিয়াৰ হৈছে ওকে প্ৰিয়ানুজ তুমি মোক খুদিছিলা লেটাৰ কি চাব গটিকে মই কৈ দিছো আই হোপ তুমি তোমাৰ এনসাৰটো পাইছা ঠিক আছে আই হোপ তুমি তোমাৰ এনসাৰটো পাইছা কি চাব লাগিব Yes, মই কমন এনসাৰো দিম সাপ্লিমেন্টাৰী বুকৰ ভিডিওটো শেষলৈকে চাই থাকা এইকেইটা আসলে লেটাৰ ৰাইটিংৰ টপিক ঠিক আছে এতিয়া মই আহিছো নেক্সট তোমালোকৰ ৰিপোৰ্ট ৰাইটিং এতিয়া আহিলো ৰিপোৰ্ট ৰাইটিং এতিয়া ৰিপোৰ্ট ৰাইটিংৰ ক্ষেত্ৰত যিকেইটা হাইলি এক্সপেক্টেড টপিক হয় যিকেইটা আহিব আমি হেকেইটা চাইছো ৰিপোৰ্ট ৰাইটিংৰ ক্ষেত্ৰত কোনকেইটা তোমালোকে বিশেষকৈ প্ৰিপেয়াৰ কৰিবা ওকে কোনকেইটা বিশেষকৈ প্ৰিপেয়াৰ কৰিবা প্ৰথমতে ৰিপোৰ্ট ৰাইটিংৰ ফৰমেটটো কথা মই কৈ দিও ৰিপোৰ্ট ৰাইটিংৰ ক্ষেত্ৰত তোমালোকে পাৰ্টিকুলাৰ ফৰমেট ফলো কৰিবা গতিকে প্ৰথমৰ ফৰমেট কি থাকিব প্ৰথমতে টাইটেল থাকে টাইটেল বা এটো কি থাকিব হেডলাইন ৰিপোৰ্ট ৰাইটিং এটা লিখাৰ আগতে তোমালোকে হেডলাইনটো লিখিবলৈ নাপাহৰিবা হেডলাইনৰ পিছত থাকে বাইলাইন ইউ নো হোৱাট ইজ বাইলাইন বাইলাইন কোনে ৰিপৰ্টটো প্ৰডিউস কৰিছে হে বস্তুটো হৈছে বাইলাইন কোনে লিখিছে বাই ষ্টাফ ৰিপৰ্টাৰ অমুক হেখিনি লিখিবা XYZ অৰ সামথিং লাইক দ্যাট তাৰ পিছত ইফালে থাকিব প্লেস এন্ড ডেট তাৰ পিছৰ পৰা ষ্টাৰ্ট কৰা হয় প্লেস এন্ড ডেট এন্ড প্লেস থাকে তাৰপিছত কলন চিন দি ষ্টাৰ্ট কৰি যোৱা হয় ৰিপৰ্ট ৰাইটিং এই পাৰ্টিকুলাৰ ফৰমেটটো ৰিপৰ্ট ৰাইটিংৰ ক্ষেত্ৰত ফলো কৰিবা ওকে ওকে ক্লিয়াৰ হৈছে হাই হেল্ল প্ৰিন্সিপ্ৰিয়া হেল্ল ওকে ক্লিয়াৰ হৈছে ৰিপোৰ্ট ৰাইটিংৰ ক্ষেত্ৰত আমি চাও একদম হাইলি এক্সপেক্টেড যিকেইটা কমনলি ৰিপিটেড টপিকস যিকেইটা বাৰে বাৰে আহি থাকে ৰিপোৰ্ট ৰাইটিংৰ ক্ষেত্ৰত যিকেইটা টপিক বাৰে বাৰে আহি থাকে সেইকেইটা মই তোমালোকক দেখাই দিছো কোনকেইটা টপিক ইন্ডিপেন্ডেন্স ডে সেলিব্ৰেশনৰ ওপৰত আহি থাকে ৰিপোৰ্ট ৰাইটিংৰ দেন সৰস্বতী পূজা সেলিব্ৰেশন এবাৰ যেহেতু তোমালোকৰ সৰস্বতী পূজা হৈ গল তোমালোকৰ পৰীক্ষাৰ আগত গটিকে সো কি হয় সৰস্বতী পূজাৰ ওপৰত ৰিপোৰ্ট প্ৰিপেয়াৰ কৰিবলৈ আহিব পাৰে ঠিক আছে সাপোজ তোমালোকৰ বিদ্যালয়ৰ প্ৰাংগণত সৰস্বতী পূজা অনুষ্ঠিত হৈছে গটিকে কি হল কেনেকে হল গুটেখিনি ইন ডিটেইল তোমালোকে সিকোয়েন্স ওয়াইজত প্ৰভাইড কৰিবা দা বডি ইন দ্যাট বডি অফ দ্যাট পাৰ্টিকুলাৰ ৰিপোৰ্ট ৰাইটিং কিন্তু ৰিপোৰ্ট ৰাইটিংৰ লিখাৰ ফৰমেটটো মই কৈ দিছো প্ৰথমতে ধুনিয়াকৈ হেডলাইন এটা দিবা ইট শুড বি ক্যাচি okay it should be catchy and should be short okay short eta dhuniya koi headline diba tar sob tolat thakibo byline kune likhise suppose by Rita class 10 student something tapra apni pa start kori jaba dhorila place or date Guwahati iman 25 Guwahati something like that date and place likhi column sindi report to likha start koriba that is the particular format of report writing monot rakhiba gotike ki ahibo flood relief camp or upor bare bare report aha dekha goise flood relief camp or upor pabai tumaluke যদি তোমালোকে সেভাৰ গুটে ফৰমেটৰ ওয়াইজত ধুনিয়াকে আনসাৰ বিলাকো সোৱা নহয় গুটে ওয়েবসাইটত গৈ সোৱা ধুনিয়াকে লিখা থাকে বহুবোৰ বস্তু এই পাৰ্টিকুলাৰ টপিক কিটাৰ ওপৰত তোমালোকে ধুনিয়াকে ৰিপৰ্ট কিটা চাই লবা ঠিক আছে দেন ট্ৰি প্লান্টেশন প্ৰগ্ৰামৰ ওপৰত বাৰে বাৰে আহি থাকে ৰিপৰ্ট ৰাইটিংৰ প্ৰশ্ন ৰোড এক্সিডেন্ট মোষ্ট কমন মই লিখি দিছো মোষ্ট কমন ৰোড এক্সিডেন্ট প্ৰিপেয়াৰ কৰিবা ওকে ইম্পৰ্টেন্ট ঠিক আছে যি কেটা ইম্পৰ্টেন্ট বুলি লিখি দিছো চাবা বেছি ভালকে চাবা ওকে ইম্পৰ্টেন্ট ঠিক আছে ইম্পৰ্টেন্ট all right etu important jikunu eta celebration suppose science exhibition is also important mo koboi losu science exhibition ma ahi thake okay jiketa important likhi disu eketa bhaldore sai jaba format aru dolot moi ki add korisu dekhsane format is very important you have to follow that particular format karon tumalok examiner gorake tumalke likhar logote bohude kebol jodi bhalke likhise kintu particular format to follow kora nai eta tumalke jodi topper mane topper buro jodi tumalke bohi khon soa khub neatly particular format ot each type ot kom likhileo eta bohude koi je iman kom likha boli koisile keneke full number pale ba bohude enekoi proshno kore je moi to sampurno likhisilu moi no kenekoi kom number palu ebur particular বস্তু হয়তো তোমালোকে ভালদৰে ধ্যান দিয়া নাই পাৰ্টিকুলাৰ ফৰমেট ফলো কৰিছান নে গুটেখিনি বস্তু এক্সামিনাৰ গৰাকীয়ে চাব ওকে গটিকে আশা কৰিছো বুজি পাইছা ৰিপৰ্ট ৰাইটিংৰ ক্ষেত্ৰত একেটা টপিক তোমালোকে ধুনিয়াকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰা একেটা টপিকৰ ওপৰত বাৰে বাৰে খুধে ঠিক আছে বাৰে বাৰে খুধে অল ৰাইট ওকে ক্লিয়াৰ হৈছে
Time report ot kom lage ne letter writing ot kom lage. It's about the thing how you are going to manage. It's up to you. It's up to you. Tumaloke ki dore manage kora. It's up to you. Letter writing ot jodi tumaloke proper format or adha khini likhi dia tenhole most probably letter writing ot samoy kom lagibo. Kintu bohutor report writing or kom samoy lage. Kintu tumi hetu basic e janiba. Prayat tumi basic way janiba. ঠিক আছে যে তোমার report writing ot সময় কম লাগিব নে letter writing ot যদি তোমালকৰ common topic পৰে যি কোনো এটা topic হলে suppose letter ও তোমালকৰ common পৰিছে report ও common পৰিছে ঠিক আছে তো definitely তোমালকে কি হয় you just go for that particular common topic তোমালকে চাবা যেটো common পৰা বস্তুৰ লগে লগে তোমালকে গম পাবা এটো common পৰিছে এটো মই প্ৰেক্টিস কৰিছো তাতে কম সময় লাগিব সেইভাবে মই common topic কিটা দি দিছো তোমালকক বুজি পাইছানে সেইভাবে common topic কিটা দি দিছো ঠিক আছে Okay, clear hoise? Clear hoise? Okay, report easy hoy tumar karone very good. Okay, report particular format ot likhiba aru eketa upor dhuniyake tumalke prepare kori jaba. Asole hetu e bostu to common porile hokolore babe সহজ hoye jay. Then next ahisu essay etia ahilu essay proyage mo hoyto khudisila no essay kiman lines likhibo lagiba enko lines logor related kotha nohoy asolte tumalke kiman words or bitor put koribo parisa bohute ketiaba enko hoy it's about your writing skills as well ঠিক আছে তোমালকে লিখন শৈলীটো কেনেকুৱা গুটেইখিনি কথা এক্সামিনাৰ গৰাকে পৰীক্ষক গৰাকে কি হ'ব লক্ষ্য কৰিব আৰু সেই বেচিছত তোমালকক মাৰ্কস দিব ঠিক আছে গতিকে মই প্ৰথমতে আহিছো ইম্পৰ্টেন্ট এছে কোনকেটা টপিকক যাতে তোমালকে ভাল নম্বৰ পোৱাৰ যদি এতিয়ালৈকে প্ৰিপেয়াৰ কৰা নাই একেটা ভালদৰে প্ৰিপেয়াৰ কৰিবা খুব উন্নত মানৰ তোমালকে ধুনিয়াকে it's not like that you have to use such kind of very complex sentence it's not like that at all বুজি পাইছানে খুব সহজ ভাষা তোমালকে ধুনিয়াকে গ্ৰামাটিক্যালি ভুল নোহা কৈ লিখিবাছন ভাল হয় হেতু তোমালকক এক্সামিনাৰ গৰাকে নম্বৰ দিয়ে ঠিক আছে সো কমন এছে ৰাইটিংৰ মই টপিক কিটা দিছো ইম্পৰ্টেন্স অফ এডুকেশনৰ ওপৰত চাবা এনভায়ৰনমেন্টাল পলিউশনৰ ওপৰত এছে চাবা আৰ্টিফিশিয়াল ইন্টেলিজেন্স ইম্পৰ্টেন্ট আহিব পাৰে এবাৰ ঠিক আছে ইম্পৰ্টেন্ট আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ ওপৰত চাবা লগতে এবাৰ তোমালকে জুবিন গাৰ্গৰ ওপৰত এছে এখন চাই লবা ঠিক আছে জুবিন গাৰ্গৰ ওপৰত চাই লবা আৰু বিশেষকৈ এআই ওপৰত চাবা আহিব পাৰে কমন ঠিক আছে এক্সপেক্টেড হয় এটো আহিব এবাৰ ঠিক আছে ওকে চাবা অল ৰাইট দেন Okay, aru mobile phone boon or curse. Boon means mane আশীৰ্বাদ নে অভিশাপ mobile phone এটো তোমালকে বিশেষকে জানিবই লাগে হয়নে তোমালকে ইউজ কৰি আছা আশীৰ্বাদ হৈছে নে অভিশাপ ভাল সাইডটো লিখিবা it's anything that is related to technology anything that is related to science there are always will be the two sides okay ঠিক আছে যেনেকৈ এটি মুদ্ৰাৰ এপিঠি হিপিঠি থাকে ঠিক তেনেকুৱা গুটেইখিনি বস্তু তোমালকে pros and cons বিলাক ভালদৰে ইন ডিটেইলিংত লিখি দিবা then আকৌ আৰু এখন এছে আহি থাকে খুব কমন এ ভিজিট টু এ historical place suppose তুমি historical place এখনত ভিজিট কৰিবলৈ গৈছা গটিকে হে accordingly report আহি মানে সৰি এছে লিখিব আহিব পাৰে ঠিক আছে এছে লিখিবলৈ আহিব পাৰে ওকে ক্লিয়াৰ হৈছে ওকে বহুতে মোক কৈছে তনুশ্ৰীও কৈছে যে চাইছো মেম ভেৰি গুড তনুশ্ৰী ভেৰি গুড হাই সুমন হেল্ল নিহাল বুজি পাইছা এইকেটা টপিকৰ ওপৰত তোমালকে চাবা আৰু ফ্লাড ইন আসাম আহি থাকে মোস্ট কমন আহি থাকে বাৰে বাৰে ঠিক আছে ফ্লাড ইন আসাম আহি থাকে অসমৰ বানপানীৰ সমস্যাৰ ওপৰত এছে আহি থাকে এইকেটা চাবা ঠিক আছে অল ৰাইট Okay, মই এতিয়া আহিছো next slide লৈ that is story writing ৰ ক্ষেত্ৰত format টো follow কৰিবা মই কৈছো তোমালকৰ প্ৰতিটো বস্তুতে it writing when it comes to writing skills suppose you are কি হয় তোমালকে suppose letter writing লিখিবলৈ লৈছা ঠিক আছে letter writing লিখিবলৈ লৈছা আৰু এখন letter to the editor হক বা report writing বা story writing one thing you have to keep it in your mind that is to follow the particular format প্ৰতিটো মানে কি হয় ইয়াৰ কি এক লিখন শৈলী আছে এটা স্ট্ৰাকচাৰ আছে হে স্ট্ৰাকচাৰটো তোমালকে ফলো কৰিবা
ওকে সেই ষ্ট্ৰাকচাৰটো ভালদৰে খুব ভালদৰে ফলো কৰিবা ঠিক আছে সো ষ্টৰী ৰাইটিংত খুব কমন কি আহি থাকে এ থাৰ্স্টি ক্ৰো টাইপ মৰেল ষ্টৰী এই যে পিয়াহত আত্ৰু হৈ পৰা সেই কাউৰীটোৰ সাধুটো আমি পঢ়িছিলো সেইটো ভালদৰে চাবা সেইটো আহি থাকে সো ষ্টৰী ৰাইটিংৰ ফৰমেটটো প্ৰথমতে কি হয় টাইটেল লিখিবা টাইটেলটো ভালদৰে চাবা ঠিক আছে তাৰপৰ বডি ষ্টাৰ্টিং এটা ইন্ট্ৰোডাকচন পাৰ্ট থাকিব ইন্ট্ৰো এটা পাৰ্ট থাকিব হয়নে ইন্ট্ৰো পাৰ্ট ইন দা অনস আপন এ টাইম জি হক অনস আপন এ টাইম বা জি হক এনেকে ষ্টাৰ্ট মানে ৰজা কাহিনী হলে এনেকৈ আৰম্ভ হৈ যায় গুটেখিনি কাহিনীটো লিখি গলা লিখি লৈ পিছত কি হয় গুটে কাহিনীটো শেষ হল আৰু লাষ্টত মৰেলটো এড কৰিবলৈ নাপাহৰিবা ইয়াৰ পৰা কাহিনীটোৱে কি শিকাই থৈ গল বহুতে কি কৰে ভালদৰে লিখে কিন্তু মৰেলটো এড কৰিবলৈ পাহৰি যায় এইকেইটা কি ফেক্টৰছ তোমালোকে নাপাহৰিবা ঠিক আছে নেক্সট হৈছে অনেষ্টি ইজ দ্য বেষ্ট পলিচি অনেষ্টি ইজ দ্য বেষ্ট পলিচি ঠিক আছে সাধুতাই উত্তম উপায় এই গতিকে অনেষ্টি ৰিলেটেড বহুবোৰ ষ্টৰী ৰাইটিং আহিছে আগতে ঠিক আছে ষ্টৰী ৰাইটিং বহুবোৰ আহিছে আগতে আৰু ট্ৰাই টু সাম আপ ইট উইদিন 100 to 200 wordsৰ ভিতৰত লিখিবা হা ওকে বা বহুতে কি হয় 80 to 120 wordsৰ ভিতৰত সাম আপ কৰিব খোজে 80 to 120 wordsৰ ভিতৰত লিখিবা ষ্টৰী ৰাইটিংটো ইয়াৰ লিমিটেশনটো এটো হয় ঠিক আছে ইয়াৰ লিমিটেশনটো এটো হয় নেক্সট এ ফ্ৰেন্ড ইন নীড ইজ এ ফ্ৰেন্ড ইন ডিড মানে বিপদৰ বন্ধুৱে আসল বন্ধু বুলি কয় যে এটোৰ ওপৰতো বহুবোৰ ষ্টৰী আহিব পাৰে আহিছে তোমালোকে এই পাৰ্টিকুলাৰ টপিক কিটাৰ ওপৰত ষ্টৰী কিটা ভালদৰে পুংখানুপুংখকৈ চাই যাবা ঠিক আছে ইন ডিটেইলত এইকেইটা টপিকৰ ওপৰত ষ্টৰী ৰাইটিংৰ এইকেইটা টপিক তোমালোকে ফলো কৰিবলৈ নাপাহৰিবা ওকে এইকেইটা টপিক তোমালোকে ফলো কৰিবলৈ নাপাহৰিবা ঠিক আছে ক্লিয়াৰ হৈছে ওকে একদম হসাকে দিম মই প্ৰায় সাপ্লিমেন্টাৰী এতিয়া তোমালোকে চাই গৈ থাকা হেববে কৈছো ভিডিওটো মই আজি সকলো কভাৰ কৰিম আজিৰ ভিডিওটোত মই এতিয়া ষ্টৰী ৰাইটিংলৈকে আহিছো হয়নে লাহে লাহে টেক্সচুৱেল কোৱেশ্চনছ খিনিত যাম লগতে সাপ্লিমেন্টাৰী কোৱেশ্চনছ খিনিলৈ যাম ভিডিওটো একদম ষ্টাৰ্টিংৰ পৰা এন্ডিংলৈকে চাই থাকা কমন পাই যাবা ঠিক আছে নেক্সট স্লাইডলৈ আহিছো এইবাৰ আহিছো গ্ৰামাৰ সেকশনৰ পৰা তোমালোকৰ আহিব 20 মাৰ্কস আৰু এই 20 মাৰ্কসটো তোমালোকে কি কৰিবা জানে কোনো কাৰণত নিজৰ হাতৰ পৰা ওলাই যাবলৈ দিব নোৱাৰা এই 20 মাৰ্কসটো তোমালোকে কোনো কাৰণত নিজৰ হাতৰ পৰা ওলাই দিবলৈ যাব নোৱাৰা কিয় নোৱাৰা কাৰণ এই 20 মাৰ্কসে তোমালোকৰ কি হয় বহুখিনি নম্বৰ আনি দিব গ্ৰামাৰ বস্তুটো সদায় অংকৰ লিখিয়া কথা হয় গণিতৰ লিখিয়া কথা হয় গতিকে যিকেইটা কাৰেক্ট কৰিবা একদম এপ্ৰোপ্ৰিয়েট সো ৰাইটিং স্কিলছৰ ক্ষেত্ৰত টেক্সচুৱেল এনসাৰ্স বিলাকৰ ক্ষেত্ৰত লং কোৱেশ্চনছ হক বা যিবোৰ যদি এক্সামিনাৰ গৰাকীৰ মতে ভাল হোৱা নাই তেওঁলোকে তোমালোকক হয়তো নম্বৰ কমাই দিব পাৰে কিন্তু তোমালোকে যদি গ্ৰামাৰ কেটা কাৰেক্ট কৰা ডেফিনেটলি ইয়াত একদম কাৰেক্ট গুটা নম্বৰ পাবা সো দ্যাটস দ্য থিং টেন্স কাৰেকশন চাবা টেন্স কাৰেকশনৰ ক্ষেত্ৰত স্পেশালি কুটকেটা টেন্স চাবা জাননে পাষ্ট পাৰফেক্টৰ যিবোৰ টেন্স থাকে পাষ্ট পাৰফেক্টৰ যিবোৰ সেন্টেন্স থাকে বা পাষ্ট পাৰফেক্ট এই টেন্সৰ বাক্যবোৰ ভালদৰে চাই যাবা টেন্স কাৰেকশনৰ ক্ষেত্ৰত পাষ্ট কন্টিনিউয়াস চাবা মই টেন্স কিটাও লিখি দিছো কোন কেটা টেন্স ভালদৰে প্ৰেক্টিস কৰিবা আৰু প্ৰেজেন্ট পাৰফেক্ট ঠিক আছে আৰু প্ৰেজেন্ট পাৰফেক্ট ঠিক আছে প্ৰেজেন্ট পাৰফেক্ট আৰু কি জানানে প্ৰেজেন্ট পাৰফেক্ট এণ্ড কন্টিনিউয়াস ওকে প্ৰেজেন্ট পাৰফেক্ট এণ্ড কন্টিনিউয়াস পিপিসি বুলি পেলে মই শৰ্ট ফৰ্মত লিখি দিছো এইকেটা টেন্সৰ বাক্যবোৰ ভালদৰে প্ৰেক্টিস কৰি যাবা আহি থাকে বহুত কমন আৰু কন্ডিশনাল ইফ আই ওয়্যাৰ এ বাট আই উইল মানে ইফ আই ওয়্যাৰ এ কিং এই কন্ডিশনাল বিলাক খুব আহি থাকে ঠিক আছে নেক্সট আহিলে ভয়েস চেঞ্জৰ ৰিলেটেড কোন কেটা এক্টিভ এণ্ড পেসিভ ভয়েসটো ভালদৰে চাবাই লগতে ইন্টাৰগেটিভ সেন্টেন্সৰ ভয়েস চেঞ্জবোৰ চাবা ইন্টাৰগেটিভ সেন্টেন্সৰ ভয়েস চেঞ্জবোৰ চাবা ইন্টাৰগেটিভ সেন্টেন্সৰ ভয়েস চেঞ্জ চাবা খুব বেছি ভয়েস চেঞ্জৰ বাক্যবোৰ ঠিক আছে আৰু ইম্পেৰেটিভ সেন্টেন্স ঠিক আছে ইম্পেৰেটিভ সেন্টেন্সৰ ভয়েস চেঞ্জবোৰো চাবা ইম্পেৰেটিভ সেন্টেন্সৰ ভয়েস চেঞ্জবোৰো চাবা ঠিক আছে ক্লিয়াৰ হৈছে I hope it's clear for you next asile narration changeৰ ক্ষেত্ৰটো একে কথা তোমালোকে ইন্টাৰগেটিভ সেন্টেন্সৰ কি হয় নেৰেশনৰ ক্ষেত্ৰত গুটেবোৰ চাবা ডিৰেক্টৰ পৰা ডিৰেক্টৰ পৰা ইনডিৰেক্টলৈ লৈ গলে ইন্টাৰগেটিভ সেন্টেন্সৰ কি হয় নেৰেশন কিদৰে চেঞ্জ হয় এটো কথা মনত ৰাখিবা হয়নে ওকে আৰু যিমান বিলাক এক্সক্লেমেটৰীবোৰ চাবা এই নেৰেশনৰ ক্ষেত্ৰত ঠিক আছে আৰু আজিকালি দীঘলীয়া বাক্যবোৰ দিয়ে নেৰেশনৰ ক্ষেত্ৰত এটা কথা সদায় মনত ৰাখিবা ইন কেস অফ ভয়েস মানে কি হয় ভয়েস চেঞ্জৰ ক্ষেত্ৰত এক্টিভৰ পৰা পেসিভলৈ যেতিয়া কনভাৰ্ট কৰিবা ইয়াৰ কোনো টেন্সৰ হলনি নহয় কিন্তু নেৰেশনৰ ক্ষেত্ৰত টেন্সৰ বহুখিনি ক্ষেত্ৰত মানে হলনি হয় আশা কৰিছো তোমালোকৰ নিয়মবোৰ মনত আছে দেন লেটস মুভ অন টু প্ৰিপজিশনৰ ক্ষেত্ৰত কেইটামান বাক্য খুব কমন আহে সাপোজ এফ্ৰেইড
afraid এইবিলাক কি হয় শব্দৰ লগত ৰিলেটেড ভেৰিবলা মুখস্থ কৰিবা afraid of ঠিক আছে then injurious to health okay smoking is injurious to health afraid word টোৰ লগত প্ৰিপাৰেচন সদায় of হয় injurious ৰ লগত প্ৰিপাৰেচন সদায় to হয় এই কিটা পাৰ্টিকুলাৰ প্ৰিপাৰেচন তোমালকে মুখস্থ কৰি যাবা ঠিক আছে all right then abide by the rules we should abide by the rules abide or ক্ষেত্ৰত সদায় by হয় then I will মানে কি হয় তেওঁৰ কি হয় I will congratulate on his success ঠিক আছে মই তেওঁ সম্বৰ্ধনা জনাম suppose congratulate কৰিম অভিনন্দন জনাম congratulate ৰ পিছত সদায় প্ৰিপাৰেচন কি হয় on এইকেইটা পাৰ্টিকুলাৰ বস্তু তোমালকে মনত ৰাখি যাবা then models question ৰ ক্ষেত্ৰত can could shall should আৰু may must এইকেইটা বস্তু তোমালকে বহাবলে নাপাহৰিবা এইকেইটা ভালদৰে চাই যাবা এইকেইটা সেকশন ভালদৰে চাই যাবা ঠিক আছে এইকেইটা সেকশন ভালদৰে তোমালকে প্ৰেক্টিস কৰি যাবা এইখিনি ধুনিয়াকে স্ক্ৰিনশ্বট মাৰি লোৱাচোন এইখিনি ধুনিয়াকে স্ক্ৰিনশ্বট মাৰি লোৱাচোন ক্লিয়াৰ হৈছে এইখিনি ওকে ক্লিয়াৰ হৈছে নেক্সট আইছো চোৱা নেক্সট আহিছে ডিটাৰমিনাৰ্স এ এণ্ড দা সাম এনি এইকেইটা ডিটাৰমিনাৰ ভালদৰে প্ৰেক্টিস কৰিবা এ ইউজফুল হয় মনত আছে নে এন ইউজফুল নহয় কিয় নহয় কাৰণ ইউ সাউন্ড লাইক ওয়াই ইউজফুল বুলি কোৱাৰ লগে লগে ওয়াই হয় গতিকে এ ইউজফুল হেখিনি মনত ৰাখিবা এন এণ্ড দা কোড বহে সাম এনি লগতে ফিউ few এইগিটা প্ৰেক্টিস কৰি যাবা few কোড হয় few আৰু few এই দুইটাও হৈছে কাউন্টেবল নাউন few ক্ষেত্ৰত there are only a few students present in yesterday's class suppose যোৱাকালিৰ ক্লাছটোত কেইজনমান ছাত্ৰ ছাত্ৰীহে উপস্থিত আছিল গতিকে এই ক্ষেত্ৰত ষ্টুডেন্টৰ ক্ষেত্ৰত সদায় মনত ৰাখিবা a few ইউজ হ'ব যদি কোনো নাছিলে তেতিয়া few হ'ব যদি কেইজনমান থকাটো বুজায় then it will be a few all right now determiner চোৱা a and the sum any determiners ৰ ক্ষেত্ৰত এইকেইটা তোমালকে ভালদৰে প্ৰেক্টিস কৰিবা কোড n লাগিব কোড দা লাগিব কোড সাম লাগিব কোড এনি এইকেইটা ভালদৰে মানে প্ৰেক্টিস কৰিবা ঠিক আছে নেক্সট মোক কৈছিলে বহুতে সিনথেসিস অফ সেন্টেন্স বুজি পোৱা নাই সিম্পল কমপ্লেক্স এন্ড কম্পাউন্ড সিনথেসিস অফ সেন্টেন্স মানে কি হয় আছানে তুমি জিগৰাকে মোক প্ৰশ্ন কৰিছিলে তেও আছেনে সিনথেসিস অফ সেন্টেন্সটো ভালদৰে বুজি পোৱা নাই বুলি কৈছিলে তেও আছানে Synthesis of sentence বুজি পাইছানে আছানে তেও Okay, যারা আছা ন okay. So, প্রয়াগে এটা প্রশ্ন কৈছে butter is made of milk or made from হয় হয়নে হেতু প্রশ্ন কৰিছা Okay, এইটোৰ ক্ষেত্ৰত butter is made from milk okay butter is made from milk when the raw material is still visible then it will be of when the raw material is still visible then it is suppose table খন কাঠেদি বনোৱা গৈছে raw material টো আমি visible হৈ আছে হয়নে গটিকে এই ক্ষেত্ৰত কি হয় table খন হ'ব table is made of wood right
এইখিনি ক্ষেত্ৰত made of with but butter is made from milk এটো কথা মনত ৰাখিবা when the raw material is visible then you have to use this of okay preparation of I hope it's clear for you then যারা মোক কৈছিলা তুমি synthesis of sentence বুজি পোৱা নাই synthesis of sentence মানে বেলেগ একো নহয় তোমালোকে খেলিমেলি নকৰিবা কনফিউজ নহবা synthesis of sentence suppose এটি লং বাক্য দীঘলীয়া দুটি বাক্য আছে সেই দীঘলীয়া দুটা বাক্যক মানে তোমালোকে একদম সহজতে একলগ কৰি যদি এটা বাক্যলৈ পৰিণত কৰা that is synthesis of sentence without changing its meaning মানে দুটা বাক্য বেলেগ বেলেগ বাক্য আছে মই আজি ঘৰলৈ যাম এটা বাক্য আৰু ঘৰলৈ গৈ কি হয় কাপোৰ কানি বান্ধি ফুৰিবলৈ যাম তাৰছত মই কাপোৰ কানি বান্ধি মই ঘৰ যোৱাৰ পিছত কাপোৰ কানি ফুৰিবলৈ যাম বুজি পাইছানে তোমালোকে অৰ্থৰ পৰিৱৰ্তন নোহাকৈ ইয়াক একলগ কৰি দিলা গতিকে এটোৱে হ'ব synthesis of sentence ক্লিয়াৰ হৈছে যারা বুজি পাইছানে synthesis of sentence ৰ ক্ষেত্ৰত তোমালোকৰ এটো আহে টু আহে টু আৰু টু দি তোমালোকৰ synthesis of sentence কম্বাইন কৰিব দিয়ে দেন আৰু কি কৰে কম্বাইন কৰিব দিয়ে জানানে so that ইউজ কৰি কম্বাইন কৰিব দিয়ে ঠিক আছে so that ইউজ কৰি কম্বাইন কৰিব দিয়ে suppose he is weak suppose এটি বাক্য আছে মই ইয়াতে এক্সাম্পল এটা দি দিছো হা যারা তুমি ভালদৰে চোৱা he is weak তেও খুব দুৰ্বল ওকে and he cannot walk suppose দুটা বাক্য আছে he cannot walk ঠিক আছে he cannot walk ঠিক আছে গটিকে মানে কি হয় তেও খুব দুৰ্বল তেও খুজ কাৰিব নোৱাৰে গটিকে দুটা সেন্টেন্স আছে এতিয়া এই দুইটা সেন্টেন্সক আমি একলগ কৰাই দিম মানে আমি synthesis of sentence আমি এই দৰে কৰিম সলিউশন কৰিম সোৱা কি দৰে তোমালোকৰ ব্ৰেকেটত suppose টু লগাই কি কৰিব দিছে synthesis of sentence টো সলভ কৰিব দিছে এইটো বাক্যৰ ক্ষেত্ৰত তেতিয়া ইয়াৰ আনসাৰ কি হ'ব he is okay too weak to walk okay he is too weak to walk মানে কি হল আনসাৰ টো without changing its meaning কি কৈছিলো মই বুজি পাইছানে সেই দুটা বাক্যক যেতিয়া আমি একলগ কৰিম তাৰ অৰ্থৰ কোনো পৰিৱৰ্তন নোহাকে একলগ কৰিলে হেতু হ'ব synthesis of sentence মানে তেও ইমানেই দুৰ্বল যে তেও খুজ কাৰিব নোৱাৰে ক্লিয়াৰ হৈছে যারা এতিয়া বুজি পাইছা এই টু সাবা so that সাবা neither nor সাবা synthesis of sentence ৰ ক্ষেত্ৰত neither nor ৰ বাক্য সাবা লগতে কি হয় not only but also সাবা not only but also saba he is not only intelligent but also honest ekita saba thik ase clear hoise jara clear hoise I hope jara etu tumar clear hoise okay jara buji paisa synthesis of sentence ma bhalore bujai disu okay prayag tumi buji paisa butter is made of hoy na made from ki hoy buji paisa prayag বুজি পাইছা মই এক্সাম্পল দি দিছো when the raw material is visible তেনেহলে তোমালকে অফ ইউজ কৰিবা যদি টেবুলৰ ক্ষেত্ৰত থাকে টেবুলখন উডৰ পৰা বনোৱা গৈছে আমি জানো যে কাঠৰ এই বস্তুটো মেটেৰিয়েলটো ভিজিবল হৈ আছে ৰাইট তেতিয়া হলে তাত প্ৰিপাৰেচন অফ হ'ব কিন্তু এটো বাটাৰ ইজ মেড ওকে বেসিক খিনি ক্লিয়াৰ হল ওকে sure জনাবা আৰু তোমালোকৰ ভাল হলে মোৰে ভাল লাগিব বুজি পাইছা আই হোপ মই ভালদৰে বুজাই দিব পাৰিছো তোমালোকক খুব ইজিলি বুজাই দিব পাৰিছো বুলি মই আশা কৰিছো অল ৰাইট নেক্সট সোৱা ক্লজ আইডেন্টিফিকেশন সেন্টেন্স কাৰেকশন থাকে এটো ওয়ার্ড অর্ডার সেন্টেন্স কাৰেকশন টু বেলেগ একো নহয় ওয়ার্ড অর্ডার টু বুজি পাইছা নে কি হয় Suppose তোমালোকৰ এটি বাক্য ভুলকে পুট কৰা আছে তোমালোকে হজাই পৰা এটাক ভালকে লিখিব লাগিব that is sentence correction আৰু verb phrases কিটা চাবা ঠিক আছে verb phrases চাবা ওকে ক্লিয়াৰ হৈছে আমি এতিয়া নেক্সট স্লাইডলৈ আহিছো that is এতিয়া আহিলো যি সকলে মোক বাৰে বাৰে কৈ আছে টেক্সচুৱেল কোৱেশ্চনছ বিলাক মোক কমন পেলাই দিব মেম টেক্সচুৱেল কোৱেশ্চনছৰ কথা খুব বাৰে বাৰে কৈ আছে তেওঁলোকে এইখিনি ভালদৰে চাব নিজৰ লগৰবোৰকো শেয়াৰ কৰি দিব ঠিক আছে ওকে হেখিনি ভালদৰে চাবা যি সকলে এতিয়াও কনফিউজন হৈ আছে এতিয়া আমি আহিছো টেক্সচুৱেল prose and poetry কোন কেটা একদম বেসিক কোৱেশ্চনছ ইউ কান্ট ইভেন স্কিপ যি কেটাৰ পৰা হয়তো ইট উইল বি your game changers যি হয়তো তোমালোকক প্ৰেজেন্ট প্ৰিপেয়াৰ কৰিব যে হয় একেটা চাই গলো মই কাৰণ আজি ভাল স্কোৰ কৰিবলৈ সক্ষম হৈছো গতিকে সোৱা প্ৰথম প্ৰশ্ন আহিছো প্ৰথম চ্যাপ্টাৰটো আমাৰ প্ৰথম চ্যাপ্টাৰটোৱে কি আছিল ফাৰ্স্ট স্লাইডৰ এ লেটাৰ টু গড ৰাইট এ লেটাৰ টু গডৰ পৰা বহুখিনি প্ৰশ্ন আহে লেঞ্চৰ সেই ঘৰটোৰ কথা কোট it was said in the top of the remember কোন আসলে ভ্যালিজ ৰ ওপৰ এইখিনি আছিল যে সেই বস্তুৰ ডেসক্ৰিপচন আহিব পাৰে হয়তো খুব কমে খুদে কিন্তু তেও কিমান খিনি পইচা তেও লাগিছিলে সেই বস্তুটো আহে হয়নে গতিকে ইয়াৰ পৰা মোস্ট এক্সপেক্টেড কোৱেশ্চনছ কিটা যি কেটা মই হেকিটা তোমালোকক প্ৰেজেন্ট কৰিছো সোৱা why did লেঞ্চৰ write a letter to god এটো প্ৰশ্ন ভালদৰে চাবা লেঞ্চৰ কিয় চিঠিখন লিখিছিলে কাৰণ তেও ভগৱানক
There গুটে কি হয় গুটে কি কৰিছিলে সেই শিলাবৃষ্টি গৰাকী হেলস্টৰ্মে মানে that destroyed his entire crop field, right? So basically কি হয় তেওঁ কি হয় ভগৱানলৈ পইচা খুজি যাতে তেওঁ আকৌ কি হয় নতুনকৈ খেতিডৰা ষ্টাৰ্ট কৰিব পাৰে খেতিডৰা কাম কৰিব পাৰে খাবলৈ পৰিয়ালটো পোহপাল নিবলৈ otherwise his family will starve, right? অনাহাৰে থাকিব লাগিব সেইভাবে তেওঁ কি কৰিছিলে ভগৱানলৈ কিমানখিনি এমাউন্ট এটা বিচাৰি ভগৱানে যাতে তেওঁ সহায় কৰে সেই বুলি তেওঁ ভগৱানলৈ চিঠিখন লিখিছিলে এটো লিখিবা then why was Lencho angry এই প্ৰশ্নটো তোমালোকে প্ৰিপেয়াৰ কৰি যাবা লেঞ্চৰ কিয় খং উঠিছিলে মনত পৰিছেনে কিয় খং উঠিছিলে পোষ্টমাষ্টাৰ গৰাকী হেল্প কৰাৰ পিছত তেওঁ পইচাবিলাক কাউন্ট কৰি চাইছিলে এনভেলপটোৰ ভিতৰত কিন্তু সিমান তেওঁ যিমান বিচাৰিছিলে সিমান পোৱা নাছিলে গতিকে that's the reason of for him being angry এইকেইটা ভালদৰে চাবা for being him angry all right okay clear হৈছে clear হৈছে next চোৱা কি আছে next চোৱা কি আছে What irony is there in the story? গুটে কাহিনীটোৰ irony টো কি? Irony. তাৰ irony মানে কি হয় জানানে? Significant টো ক'ব পাৰা বা বিপৰীত এটা কি দৃশ্যাংক তোমালোকে দেখা পালা? What is the irony? তাৰ কি opposite দৃশ্যাংক যি সকল মানুহে যি কেজন মানুহে লেঞ্চক ইমানখিনি তেওঁক কি হয় তেওঁৰ প্ৰতি কি হয় সহায়কাৰী মনোভাৱ এটা লৈ কি হয় সহায় কৰিব খুজিলে সেইকেইটা মানুহকে লেঞ্চে কি বুলি ক'লে অপৰাধী সজাই দিলে হয়নে that's the irony of the story যি সকলে বুজি পোৱা নাই এটো বুজি লোৱা then character sketch of Lencho you may get the very question of regarding the character sketch of Lencho okay regarding the character sketch of Lencho so be very precise regarding this এইকেইটা প্ৰশ্ন তোমালোকে খুব ভালদৰে আৰু এমাউন্ট কিটা 70 pesos কিমান বিচাৰিছিলে কিমান পালে এই এমাউন্ট কিটা ক্লিয়াৰ কৰি ৰাখিবা এইকেইটা প্ৰশ্ন কমন খুব আহি থাকে এইকেইটা প্ৰশ্ন তোমালোকে ভালদৰে প্ৰিপেয়াৰ কৰি যাবা এই চেপ্টাৰটোৰ পৰা ঠিক আছে এই চেপ্টাৰটোৰ পৰা এইকেইটা প্ৰশ্ন ভালদৰে প্ৰিপেয়াৰ কৰি যাবা ওকে ক্লিয়াৰ হৈছে Next আহিছো নেলসন মেণ্ডেলাৰ পৰা এই পাঠটোৰ পৰা কোনকেইটা প্ৰশ্ন ইম্পৰ্টেন্ট হ'ব পাৰে What ideas did Mandela fight for মেণ্ডেলাই কিহৰ বাবে ফাইট কৰি আছিল এইটো প্ৰশ্ন আহিব পাৰে Then meaning of freedom according to মেণ্ডেলাৰ মতে ফ্ৰীডমৰ অৰ্থ কি হয় এইটো প্ৰশ্ন বাৰে ৰিপিটেটিভলি সোধা হৈছে এইটো প্ৰশ্নৰ উত্তৰ তোমালোকে ভালদৰে চাবা আৰু দুটা অব্লিগেশনৰ কথা কৈছিলে এই দুটা খুব আহে ভেৰি ইম্পৰ্টেন্ট এইকেইটা চাবা এবাৰ পৰীক্ষাত এইটো হয়তো আহিব পাৰে ভেৰি ইম্পৰ্টেন্ট এই দুটা টুইন অব্লিগেশনৰ কথা কৈছিলে নেলসন মেণ্ডেলাৰ চেপ্টাৰটোৰ পৰা এইকেইটা ইম্পৰ্টেন্ট হয় খুব বেছি ইম্পৰ্টেন্ট হয় এইকেইটা চাই যাবা ওকে এইকেইটা চাই যাবা ঠিক আছে এইকেইটা চাই যাবা নেক্সট what is courage according to মেণ্ডেলাৰ অনুসৰি কি হয় courage মানে কি হয় সাহস মানে কি মনত আছে নে মেণ্ডেলাই কি কৈছিলে সাহস মানে হেতু নহয় যে তোমাৰ ভয় নথকাটো is the absence of fear is not defined courage is not something that is about absence of fear এটো নহয় কিন্তু ভয়ৰ হৈতে হে ভয়ৰটো হৈতে মুখামুখি হৈ তুমি তাৰ হৈতে কি হয় হিমানখিনি লোকে যুজিবলৈ নিজকে প্ৰস্তুত কৰি তুলিব পৰাটোই হৈছে আসলে সাহস হয়নে ওকে সো এইখিনি চাবা তোমালোকে নেলসন মেণ্ডেলাৰ পৰা হয়নে নেক্সট আহিছো গ্লিমসেস অফ ইন্ডিয়া তোমালোকৰ সেভাৰ সিলেবাসৰ পৰা দুটা পাঠৰ পৰা প্ৰশ্ন আছিলে বেকাৰ ফ্ৰম গোৱা টু নালাগিছিলে এটা আছিলে কোৰ্ক আৰু এটা আছিলে তোমালোকৰ টি ফ্ৰম আসাম হয়নে এটা আছিলে টি ফ্ৰম আসাম ৰাইট হয়নে টি ফ্ৰম আসাম ৰাইট গতিকে এতিয়া গ্লিমসেস অফ ইন্ডিয়াৰ কোৰ্ক চেপ্টাৰটোৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে বা most expected questions I am going to discuss with you the most expected question from this particular chapter is okay কেনেকুৱা ধৰণৰ আহিব পাৰে সোৱা কেনেকুৱা ধৰণৰ আহিব পাৰে why is Korg called the land of rolling hills কিয় কোৰ্গক land of rolling hills বুলি কোৱা হয় আৰু why short questionত কোৰ্গ মানে কোৰ্গৰ লোকেশনটোৰ কথা সুধিব পাৰে তোমালোকক হা it was situated between the Mangalore আৰু সেই লোকেশনটো আছিল যে সেই লোকেশনটোৰ কথা সুধিব পাৰে for 2 marks তোমালোকে হেতু প্ৰশ্ন ভালদৰে চাবা and what are Kodabus famous for এটু চাবা আৰু এতিয়া আহিলে টি ফ্ৰম আসামৰ পৰা কোনকেইটা প্ৰশ্ন ভালদৰে চাবা who was ৰাজবীৰ আৰু প্ৰাঞ্জল দুজন লগৰ আছিলে হয়নে হে তেওঁলোকৰ কথাটো চাবা then how did tea spread over the world আৰু সেই the two story related to tea two stories কোনকেইটা কাহিনী ৰাজবীৰে শুনিছিলে related to trees related to tea এই প্ৰশ্নকেইটা ভালদৰে চাই যাবা টি ফ্ৰম আসাম চেপ্টাৰটোৰ পৰা ঠিক আছে
Clear hoise? Clear hoise? Clear hoise? Clear hoise? Okay, next ahisu. Next slide to ahisu. That is, Madam rides the bus. Madam rides the bus. A chapter to pra, tumalke important kun keta proshno saba. Okay, important kun keta saba for 2 marks. Okay, 2 marks or 3 marks. 3 marks. 1 mark or kane kenoka dhoroner saba janane. Vallir sampurno nam. Full name of Valli. Okay, full name of Valli. Ekita saba. Full name of Valli, ekita saba khub bhaldore. Okay, then why was Valli fascinated by the bus? Bus khon dekhi tai khub besi excited kyo hoi goisile? Okay, he proshno to khub bare bare khute tu saba tumalke. What did she see on her first ride? Ki dekha paisile tai first ride? Her first ride to on that very first bus ride in her life. He bostu tai ki bostu experience korile hekini bostu ahibo pare. Then why did she refuse to provide korisil je? Conductor jane teo kyo tai kyo nakhao boli koisile. Then character sketch of Valli. Then also including this, tumalkor ekita bostu sabo para. Bus fare kiman asile? Hoine? Aru kiman minute lagisile duration to saba. Okay, aru tair gaor para sorry tao gaor para he distance to kiman asile village konoloi kiman miles asile ei bostu for 1 mark question or karne ekita proshno tumalke bhaldore saba from Madam rides the bus. Okay, from Madam rides the bus ekita proshno tumalke bhaldore saba. Thik ase, ekita proshno bhaldore saba. Okay, okay, clear hoise? Next ahisu very important extract based. Etia poetry pora from poetry section you have to prepare yourself regarding the extract based questions. Ekita khub bhaldore saba. You know what is extract based question? Ji hokole etiao gom nupua extract based question to moi bujai disu swa. Extract based question hoise you will be provided one para from your particular poem. Eta poemor pra eta stanza mane ki hoy stanza eta uthai dibo. He stanza to tumalko ki hoy he stanza to bhaldore pohi tumalke question kita answer koribo lagibo. So basically sao aha a tiger in the zoo a chapter to a poem to asile tumalkor gotike yar pra etu bahut important proshno ha bahut important etu prepare kori jabai ebar khudibo pare tumalkor contrast between the tiger in zoo and jungle ba forest ot thoka eti bag aru ki hoy eta ekhon চিৰিয়াখানা থকা হে বাঘৰ মাজত হে বিপৰীত মানে দৃশ্যাংকৰ কথা তোমালক বৰ্ণাই লিখিব আহে এই বস্তুটো ভালদৰে প্ৰিপেয়াৰ কৰি যাবা poetic devices কি ইউজ কৰিব দিছে then what is the central idea for 5 marks question for 5 marks question ৰ কাৰণে চাব পাৰা or for 3 marks question ৰ কাৰণে চাব পাৰা এইকিটা প্ৰশ্ন ঠিক আছে central idea of this very poem আৰু extract based question kita a tiger in the zoo extract based question kita ভালদৰে চাবলৈ হয় তোমালকে পইণ্টটো ভালদৰে পঢ়ি যাব লাগিব ঠিক আছে পইণ্টটো ভালদৰে পঢ়িবা ওকে পইণ্টটো ভালদৰে পঢ়িবা Okay, you were class 10 students in Kachar. Okay. So best of luck for your exam. I hope you are following all the details I have provided till now. Okay, you are following all the details I have provided till now. Definitely it will going to help you in your for your exam as well. It will be quite helpful for you. Okay. Ki koisa proyage korgor answer kita kobo lage. Korgor answer kita ki asile monat nai Kodav was famous for their hospitality. Teolukor hospitality asile. Khub besi. Ako ki hoy? Ekita proshno tumalke saba land of rolling hills. Yate bahut hills asile hoy nai? Land of hills. All the green out there, greeneries out there, greeneries. Aru ki asile? Alu ki asile? Coffee plantation asile. Hoy nai? Korkhon kyo famous asile coffee plantations asile all gutekhon pahar gute rain area tumalke jodi korkot furibole jot tumalke rain area paba it's all over the green okay it will somewhere so serene okay the landscape is so serene out there right remember a korgor kotha kini dunia ke likhiba okay next
Next চাও এখিনি হল টাইগাৰ ইন দা জুলকে হল next চাও আমি এমেণ্ডা poem টো it's very important poem এমেণ্ডা poem এই poem টোৰ পৰা কোন কেটা মই তোমালোকক চোৱা গুটে কেটা বেসিক কোৱেশ্চন কৈ দিছো যি কেটা বেসিক এনসাৰ্স অফ সিনথেসিস অফ সেন্টেন্স লাগে বুলি কৈছে যাৰা হেতু কৈ দিলো তুমি বাটাৰ ইজ মেড হেকিটাও কৈ দিছো যি কেটা ইম্পৰ্টেন্ট কোৱেশ্চন তোমালোকে চাব পাৰা হেখিনিও মই কৈ দিছো বুজাইও দি দিছো পাৰিলে ওকে হোৱাট ইজ এমেণ্ডাস মাদাৰ স্কোল্ডিং হাৰ ফৰ কিয় নক কামুৰি থাকা কিয় এনেকে বহাই এনেকে প্ৰপাৰ নহয় হোমৱৰ্ক কিয় নকৰা এনেকুৱা বহুত কথা আছে যাৰ বাবে এমেণ্ডাৰ মাকে তাইক গালি দি থাকে দেন থিম অফ চাইল্ডহুড ফ্ৰীডম এই বস্তুটো ভালদৰে চাবা why Amanda got annoyed Amanda the reason of Amanda being annoyed okay Amanda being annoyed okay এই বস্তু কিটা ভালদৰে চাবা okay কিয় তাই আমনি পায় কিয় বাৰে বাৰে তাই ফ্ৰীডম ক্ৰেভ কৰি থাকে ৰিজন টু কি হয় হয়নে হে চাইল্ডহুড থিম অফ চাইল্ডহুড ফ্ৰীডম টু ভালদৰে চাবা এটো পয়েমৰ পৰা দেন লেটস মুভ অন টু দিস ভেৰি পয়েম এনিমেলস পয়েম টু পৰা কি চাবা why does the poet like animals poete কিয় এনিমেলস জন্তুবোৰক বিশেষকৈ বেছি ভাল বুলি কৈছিলে কাৰণ কৈছিলে মই যদি তোমাক মনত পেলাই দিও যে জন্তুবোৰৰ মাজত হে কম্পিটিশন নাথাকে whatever they have so they are not always in kind of a very thing of materialism right কিতেও বস্তু আৰু নিজকে শ্ৰেষ্ঠ প্ৰতিপন্ন কৰি থাকিবলৈ নাযায় এটো হিতুৰ মাজত কি হয় ডিভাইড এন্ড ৰুল পলিসি এবোৰ নাথাকে জন্তুবোৰৰ মাজত হিয়তে খুব বেছি লয়াল হয় ৰাইট আৰু সামহাও মানুহবিলাকৰ সেই বস্তুটো কি হয় সেই বহুতখিনি বস্তু কোৱালিটি লেক কৰে মানুহবোৰে দেন নেক্সট কোৱেশ্চন ইজ ডিফাৰেন্স বিটুইন হিউম্যানস এন্ড এনিমেলস এই প্ৰশ্নটো চাবা ইম্পৰ্টেন্ট হয় মানুহ আৰু এনিমেলছৰ মাজত কিয় ডিফাৰেন্স সেই বস্তুটো কবিয়ে কি দৰে এনিমেল পয়েমটোত কৈছে এট দা সেম টাইম why the poet like animals that is also another important কি হয় question from this particular poem এইকিটা খুব ভালদৰে তোমালোকে চাই যাবা ওকে এইকিটা খুব ভালদৰে তোমালোকে চাই যাবা ঠিক আছে বুজি পাইছা মই কৈছো নহয় জি কেটা তোমালোকক চ্যাপ্টাৰ মই দিছো বা ইয়াৰ পৰা আমি এতিয়া আহি আছো হা প্ৰয়াক তুমি থাকিবা আমি এতিয়া চাই আছো those who are watching this video we are moving towards the supplementary part as well and we have already discussed some of the important prose and poetry sections some of the most important questions from both of your prose and poetry sections all right both of your prose and poetry sections okay hello Again, next আহিলো the ball poem okay তোমালোকে এখন লিষ্ট বনাবা particular poem আৰু poetজনৰ নামৰ ওপৰত এখন লিষ্ট বনাবা সেই লিষ্টখন তোমালোকে মুখস্থ কৰিবা ঠিক আছে make the list proper list what does the ball symbolize এটো খুব important question এবাৰ আহিব পাৰে পৰীক্ষাত এবাৰ এটো প্ৰশ্ন আহিব পাৰে what does the ball symbolize বলটোৱে কি symbolize কৰিছে definitely it symbolizes the that boy's childhood right okay that boy's childhood the moment he just fell into that ki hoy jetia he realized koile the moment he realized and he is so sad to seeing that you know that with that very sight of you know his ball fell into that particular water and he can't even take it back okay hekini samoyte asolte tar that his innocence is gone he realization to whole aru ball to asolte gute childor ki hoy he childhood to asolte ki hoy symbolize kore right then another important thing is what is the lesson of loss etu bostur khub important hoy ei theme to upor tumalke bhaldore sai jaba ei theme to upor khub bhaldore tumalke practice kori jaba thik ase ei theme to khub bhaldore practice kori jaba okay এই থিমটো খুব ভালদৰে প্ৰ্যাকটিছ কৰি যাবা then next আহিলো another important poem it's a ballad আসলে এটো ballad হয় এটো আসলে a ballad is something that tells a story within that particular poem and it based on some kind of song rhythm okay so who was truly brave আমি গম পাও ইয়াতে কোন হয় কোন আসলতে brave আসলে কাষ্টাৰ্ড আৰু ইয়াৰ পৰা তোমালকে extract based question পাব পাৰা ইয়াৰ পৰা তোমালকে extract based question পাব পাৰা এই পয়েমটোৰ পৰা গটিকে prepare yourself for that okay extract based question পাব পাৰা ইয়াৰ পৰা গটিকে prepare yourself for that all right then poetic device কি ইউজ কৰিছিলে ইয়াতে simile ইউজ কৰিছিলে then আৰু কি কৰিছিলে metaphor ইউজ কৰিছিলে আৰু এটা কি ইউজ কৰিছিলে poetic device onomatopoeia বুলি এটা কি হয় ইউজ কৰিছিলে ঠিক আছে আৰু ইয়াৰ এই গুটে পয়েমটোৰ পৰা হে the name of the pets okay name of the pets কিটাৰ নাম কি আছিল হেকিটা তোমালকে মনত ৰাখিবা for 1 mark question ঠিক আছে for 1 mark question ঠিক আছে পেট কিটাৰ নাম কি আছিল the tale of custard dragonৰ পৰা ink bink and mustard আৰু কি হয় custard ঠিক আছে হেকিটা মনত ৰাখিবা all right then theme of courage to ভালদৰে চাই যাবা এটো প্ৰশ্ন আহে theme of courage
কি হয় যি সকলে আসলে নিজকে বহুত সাহসী বুলি প্ৰিটেণ্ড কৰে এটো জৰুৰী নহয় যে তেওঁলোক সাহসী হয় আসলে এটো কন্ডিশনাল হয় আসলে এটো এটা পৰিস্থিতিৰ সাপেক্ষেহে মানুহৰ সাহসিকতা কিমান সেই কথাটো গম পোৱা যায় সেই বস্তুটো আসলে গুটে পইণ্টৰ যোগেদি প্ৰেজেন্ট কৰিব খোজা হৈছে ওকে ক্লিয়াৰ হৈছে কিনলৈকে ক্লিয়াৰ হৈছে এইকেইটা প্ৰশ্ন ভালদৰে চাবা ঠিক আছে এইকেইটা প্ৰশ্ন ভালদৰে চাবা নেক্সট আহিলো নেক্সট স্লাইড লৈ আহিছো নেক্সট স্লাইড ইজ এবাউট দ্য সেকশন ই প্ৰয়াগ আছানে তুমি প্ৰয়াগ আছানে যি সকলে আছা যি সকলে মোক কুদি আছে যে সাপ্লিমেন্টাৰীৰ পৰা একদম ইম্পৰ্টেন্ট কোৱেশ্চন কিটা আমাক ডিসকাস কৰি দিয়ক বা মোস্ট কমন কেটা প্লেন এতিয়া স্টাৰ্ট হৈছে সোৱা প্ৰয়াগ আছা যদি চাই থাকা ঠিক আছে ওকে গ্ৰামাৰ মই অলৰেডি ডিসকাস কৰিলো জিনে হুনমানো তুমি দেৰিকৈ জয়েন কৰিলা মই গ্ৰামাৰ অলৰেডি গুটে সেকশনটো ডিসকাস কৰি দিলো গ্ৰামাৰ পৰা কোন কেটা ইম্পৰ্টেন্ট আহিব ঠিক আছে এলিজা পাৰবিন হেল্ল এলিজা ওকে এতিয়া চাই যোৱা সাপ্লিমেন্টাৰীৰ পৰা প্ৰয়াগ তুমি আছা ফুটপ্ৰিন্টস উইদাউট ফিট ইয়াৰ পৰা কেনেকুৱা ধৰণৰ মানে আমি কোন কেটা প্ৰশ্ন মোস্ট ৰিপিটেড চেপ্টাৰছ আৰু মোস্ট ৰিপিটেড কোৱেশ্চন সাপ্লিমেন্টাৰীৰ পৰা আমাৰ 4টা চেপ্টাৰ আহিব মিডনাইট ভিজিটৰ ওকে কোৱেশ্চন অফ ট্ৰাষ্ট আছিলে হয়নে আৰু লগতে হেক ড্ৰাইভাৰো আছিলে হয় নাই গতিকে আৰু ফুটপ্ৰিন্টস উইদাউট ফিট এটো আছিলে এই 4টাৰ পৰা কোন কেটা ইম্পৰ্টেন্ট আহিব মই চাই দিও প্ৰথম আহিলো দা মিডনাইট ভিজিটৰ পাৰ্টটোৰ পৰা ইম্পৰ্টেন্ট কোৱেশ্চন কিটা হাউ ডিড অসেবল আউটস্মাৰ্ট মেক্স মোক হয়তো প্ৰয়াগে এটো প্ৰশ্ন সুধিছিলা হয়নে এই প্ৰশ্নটো ভালদৰে চাবা একদম কমন আহে আৰু এবাৰ হয়তো আহিব for 5 marks সাপ্লিমেন্টাৰীৰ পৰা বিশেষকৈ লং কোৱেশ্চন বেছিকৈ আহে গতিকে মিডনাইট ভিজিটৰ পৰা এই দুটা তোমালকে ভালদৰে মনত ৰাখি যাবা আৰু why was Fowler disappointed Fowler কিয় ডিসএপয়েন্ট হৈছিল কাৰণ Fowler expectation Fowler was a romantic writer no গতিকে ৰাইটাৰ গৰাকীয়ে ভাবিছে যেতিয়া সেই হোটেলখনত লক কৰিব গৈছিল সেই পেৰিছৰ এখন হোটেলত লক কৰিব দিছে that hotel was situated in that 6th floor remember okay তো যেতিয়া লক কৰিবলৈ গৈছিল তেতিয়া ভাবিছিল যে একদম মই যেনেকুৱাকে পঢ়িছিলো সিনেমাত দেখাৰ নিচিনাকে মানে এজন স্পাই এজেন্টক লক কৰিব গৈছিল so he will be supposed to be like that but the moment he just encountered with Osable তাৰ মানে Osable seems to be fat okay kind of a sloppy person so মানে হেখিনি সময় ডিসএপয়েন্ট হৈ গৈছিল মই ভাবিছিলো কিবা উলাল কিবা জানকা এক্সপেক্টেশন ভাৰ্সেস ৰিয়েলিটি হৈ গল ওকে সো হোৱাটএভাৰ এইকিটা প্ৰশ্ন তোমালকে ভালদৰে চাবা অসেবলে কি দৰে মেক্সক ঢোকাদিলে সোৱা অসেবলে হে তুমি এটা প্ৰয়াগে প্ৰশ্ন কৰিছা ইট উইল বি দ্য সেম এজ দিস কোৱেশ্চন তাৰ এনসাৰটো এটো প্ৰশ্ন হইতে সেমে হ'ব ঠিক আছে কাৰণ অসেবলে এটা ফলস বেলকনি ষ্টৰী প্ৰিটেণ্ড কৰিছিল তোমালকৰ যদি মনত আছে বেলকনিটো কথা বাৰে বাৰে কি হয় হেৰি কৰিছিল কাৰণ অসেবলৰ হাতত এটা ইম্পৰ্টেন্ট মিসাইলৰ কি হয় মিশনৰ ৰিপৰ্ট আছিল আৰু সেই ৰিপৰ্টটো মেক্সে লবলৈ আহিছিল okay he was supposed to take that particular report from Osable and he just started threatening him and but Osable has greater plans right Osableৰ ভাল plans asile Osable is very smart গুটে হেখিনি সময়ত ভয় না খাই নিজৰ presence of mind to use কৰিলে আৰু balcony story টো হাজি উলিয়ালে আৰু the moment someone knocked at Osable's room somewhere he just pretended entire story that it's the police at the doorstep at the doorway right police it was police কাৰণ পুলিচে কি হয় ডোৰখন কি হয় নকনকাই আছে আৰু হেখিনি সময়তে কি হয় খুব বেছি ভয় খালে মেক্সে আৰু কি হয় বেলকনি থকা বুলি ভাবি তাৰ পৰা জপিয়াই দিলে হয়নে আৰু it led to his downfall right okay then এখিনি হল এই দুটা প্ৰশ্ন খুব ভালদৰে প্ৰিপেয়াৰ কৰি যাবা কমন 5 মাৰ্কছৰ কাৰণে আহিব পাৰে এবাৰ বাৰে বাৰে কৈছো আহিব পাৰে পিছত তোমালকে মুকেও বা কিন্তু মেমে কৈছিলে হয়নে নেক্সট আহিছো a question of trust ৰ পৰা কি চাবা who was Horace then by he is very respectable person কিন্তু তেওঁ বছৰকৰ মূৰত এবাৰকে and by profession তেওঁ কি আছিল by profession তেওঁ এজন locksmith আছিল যদি তোমালকৰ মনত পৰিছে he used to prepare all those locks made those locks right now তেওঁ কি কৰিছিল even after come from a respectable family মানে তেওঁ কি কৰিছিল সদায় বছৰকৰ মূৰত এবাৰ কৈ কি হয় চুৰি ডকাইত কৰিছিল আৰু ভাল এখন ঘৰত চুৰি ডকাইত কৰিছিল কাৰণ আচৰিত ধৰণৰ পেশন এটা আছিল তেওঁ ৰেয়াৰ এণ্ড এক্সপেন্সিভ বুক বিলাক কি হয় কিনিব খুজিছিল হেতুৱে তেওঁৰ পেশন সো সেই কথাখিনি তোমালকে ভালকে লিখিবা দেন why did he rob houses কিয় তেওঁ ডকাইতি কৰিছিল হেতুৱে মই ৰিজনটো কলৱে বছৰকৰ মূৰত তেওঁ এখনকে খুব ৰেয়াৰ এণ্ড এক্সপেন্সিভ কিতাপ কিনিবলৈ মন যাৰ কাৰণে তেওঁ বছৰকৰ মূৰত এবাৰকে আৰু গোটেই বছৰটো চলি যায় ধুনিয়াকে এবাৰ চুৰ কৰি গোটেই বছৰটো চলি যায় হয়নে and how was he tricked আৰু তেওঁৰ লগত কোনে আসলে চকুত ধুলি মাৰিলে is that particular lady in red okay that particular lady in red বেছি ক্লেভাৰ আছিল কি হয় দেন বাইট কে বেছি ক্লেভাৰ আছিল ৰাইট এইখিনি প্ৰশ্ন তোমালকে ভালদৰে চাবা okay ক্লিয়াৰ হৈছে
ক্লিয়াৰ হৈছে একদম ইম্পৰ্টেন্ট সাপ্লিমেন্টাৰী কোৱেশ্চন কিটা যেতিয়া মই কম এইকেইটা ইম্পৰ্টেন্ট এইকেইটা চাবা তোমালোকে এইকেইটা চাবা সাপ্লিমেন্টাৰী ম্যাক্সিমাম লং কোৱেশ্চন আহে কিন্তু ম্যাক্সিমাম লং কোৱেশ্চন আহে এইকেইটাই চাবা মই যিকেইটা চেপ্টাৰৰ পৰা এইকেইটা প্ৰিপেয়াৰ কৰিছো এইকেইটা ভালদৰে চাবা চালে হৈ যাব তোমালোকৰ হসাকে হৈছে নেক্সট আহিলো ফুটপ্ৰিন্টস উইদাউট ফিটৰ পৰা কোনকেইটা প্ৰশ্ন ভালদৰে চাবা তোমালোকে How did Griffin become invisible? Invisible কিদৰে হৈছিলে কেমিকেলটো পুট কৰি দিছিলে যে এটা এক্সপেৰিমেন্ট কৰি আছিল সেই প্ৰশ্নটো চাবা then why was he lawless তেওঁ আসলে কি হয় বা তেওঁৰ এথিক্স নাছিলে মানুহটো কিয় কাৰণ এজন সাইন্টিষ্ট হৈ তেওঁৰ সদায় কি হয় তেওঁৰ what was his basic responsibility তেওঁৰ বেসিক ৰেসপন্সিবিলিটি কি হয় to perform the actions to কি হয় to serve for the welfare of the people right কাৰণ তেওঁ মানুহৰ কল্যাণৰ হকে নিজৰ যিমানবোৰ ইনভেনশনছ হক এজন সাইন্টিষ্ট হৈ তেওঁৰ হেতু ৰেসপন্সিবিলিটি হয় যাতে তেওঁ কি হয় সমাজৰ কল্যাণৰ হকে কাম কৰিব পাৰে বাট ইনষ্টেড অফ তেওঁ কি কৰিলে নিজৰ সেই কি হয় ইনভিজিবল হোৱাৰ এই বস্তুটো দুনিয়া মানুহৰ ঘৰত চুৰ পইচা চুৰ কৰা কাপোৰ চুৰ কৰা থিয়েটাৰ হলৰ পৰা এইবিলাক প্ৰপছ বিলাক চুৰ কৰা সেইবোৰ কামত হে ইউজ কৰিছিলে হেন্স হি ইজ ডেসক্ৰাইবড এজ ললেছ এই কথাখিনি ধুনিয়াকে তোমালোকে সজাই পৰাই লিখিবা এতিয়াও সময় আছে এইকেইটা কোৱেশ্চন ভালদৰে প্ৰিপেয়াৰ কৰি লোৱা সোৱা যোনকেইটা এনেকুৱা নহয় যাৰ পৰা তুমি এটা বাছি লবা যোনকেইটা কমন হয় কম গুটে লং কোৱেশ্চনৰ কিটাৰ পৰা তোমালোকক অপচন আহিব ইদাৰ অৰ এটো নহলে এটো লিখিবা গতিকে যোনটো ভালদৰে লিখিব পাৰা লিখন শৈলীৰ ওপৰত মেটাৰ কৰিব এটো মই ভালদৰে লিখিব পাৰিম পুৰা প্ৰপাৰ ডিটেইল একদম গ্ৰামাৰ মিস্টেক নোহোৱাকে হেতু লিখিবা তোমালোকে ঠিক আছে নেক্সট আহিলো দা হেক ড্ৰাইভাৰ why was the narrator fooled তেওঁৰ মেইন হে কি হয় লয়াৰ জনৰ তেওঁ কেনেকৈ বুৰবক বনালে হেক ড্ৰাইভাৰে নিজৰ কি হয় নিজৰ পৰিচয়টো নিদি তেওঁ কুটেখন ঘুৰাই ফুৰিছিলে হয়নে দেন ক্যাৰেক্টাৰ অফ বিল এটো আহিব পাৰে ইম্পৰ্টেন্ট হয় ক্যাৰেক্টাৰ অফ বিল কথাটো পঢ়া লগে লগে আসলে তেওঁ কিদৰে এই গুটেখিনি আনসাৰটো পাই যাবা হয়নে নেক্সট আহিলো হাই চান্সেস অফ লং আনসাৰ কোৱেশ্চন ফৰ 5 মাৰ্কস 5 নম্বৰ বাবে কোন কেটা প্ৰশ্ন তোমালোকে চাবা এনেকুৱা নহয় যে সাপ্লিমেন্টাৰী পৰা 5 নম্বৰ আহিব লং কোৱেশ্চন তোমালোকৰ বাকি কেটা টেক্সটৰ পৰা আহিব পাৰে ন বাকি ইখন মেইন টেক্সটৰ পৰা হয়নে Theme of tiger, a tiger in the zoo. A to bostu saba, activity junto theory ase, he bostu to saba. Okay. Then how did Osable prove intelligence is greater than physical strength? Osable kidre proof koile je asole buddhi motta haririk shoktit koi besi unnoto hoy. It's eto same answer hoy jidre Osable trick korile max or logot he bostu khini saba. এই গুটেইখিনি কথা আনিবা ফলৰে ভাবিছিল যে এজন স্পাই এজেন্ট কেনেকুৱা হোৱাটো সে কিন্তু Osable কি হয় একদম অপোজিট হল বাট কি যে এজন স্পাই এজেন্ট হবলে হে টিভি সিনেমাত দেখুৱা নিচিনাকে ওয়েব সিৰিজত দেখুৱা নিচিনাকে একদম হে তোমালোকে যে যিখন সিনেমা চাইছিলা ধুৰন্ধৰ যে চাইছিলা ৰণবীৰ সিংয়ে যে একদম বডি বিল্ডাৰ হ'ব লাগিব ইটস নট লাইক দ্যাট বুজি পাইছানে ফল একচুয়ালি Osable is the core example of being a spy agent it's about the presence of mind it's about the way he just holds his things it's about the way he just saw the entire things through his presence of mind it matters বুজি পাইছানে এই বস্তুটো কিয়াকে প্ৰেজেন্ট কৰিবা then what lesson does the ball poem teach ball poem টোৰ পৰা তোমালোকে কি শিক্ষা পালা খুব ধুনিয়াকৈ মই লিখিছো অলৰেডি তোমালোকক পঢ়াইছো যি সকলে এপত এনৰোল হৈ আছে যি সকলে এতিয়া এপত এনৰোল কৰা নে ক্ৰেশ কোৰ্সত এই কিটা দিনৰ কাৰণে অন্তত এনৰোল কৰি গুটেখিনি আনসাৰ তোমালোকে পাই যাব পাৰা then how is courage shown in custard কি দৰে নিজৰ সাহসিকতাৰ পৰিচয় দিলে হয়নে আৰু he is the hero in that particular story right গটিকে এই কেটা লং কোৱেশ্চনৰ কাৰণে এই কেটা তোমালোকে ভালদৰে প্ৰিপেয়াৰ কৰা একদম আহিবই আহিব ইয়াৰ পৰাই আহিব এই কেটাৰ পৰাই লং কোৱেশ্চন তোমালোকৰ আহিব বুজি পাইছানে লেটাৰ টু কোড একেটাৰ পৰা 3 নম্বৰ এনেকুৱা কোৱেশ্চন আহিব পাৰে 3 নম্বৰীয়া 2 নম্বৰ পৰা বা নেলসন মেণ্ডেলৰ পৰা 3 নম্বৰীয়া হেতু অব্লিগেশন কিটা ভালদৰে চাবা সো লং কোৱেশ্চন একেটা খুব ভালদৰে প্ৰিপেয়াৰ কৰিবা ঠিক আছে লং কোৱেশ্চন একেটা খুব ভালদৰে প্ৰিপেয়াৰ কৰিবা মেম মুভি চাইছিলে বুলি কৈছিলে yes okay জাহান তসলিমা মই তোমালোকক ইম্পৰ্টেন্ট আছে কি পঢ়ি মই এই গুটে ভিডিওটো তোমালোকে একদম আৰম্ভণিৰ পৰা চাবাচোন ইম্পৰ্টেন্ট আছে কি পঢ়িব লাগে মই তোমালোকক কৈছো মোবাইলৰ সেইখিনি চাবা আকৌ ফিজিক্যাল ইম্পৰ্টেন্স অফ ফিজিক্যাল এডুকেশন ফিজিক্যাল এক্টিভিটি সৰি সেইখিনি চাবা ফিজিক্যাল এক্সাৰসাইজৰ ওপৰত চাবা মোবাইল ফোনৰ কি হয় ইটস এ কাৰ্স অৰ ইটস এ ব্লেসিং হেখনৰ ওপৰত চাবা ভালকে ঠিক আছে ওকে সেইখিনি ভালকে চাবা আৰু এআই ওপৰত এখন এছে চাই যাবা দেই এআই ওপৰত চাই যাবা বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে অল ৰাইট বুজি পাইছা সোশ্যাল এক্সাম ভাল নহল দৃষ্টি ইটস ওকে একো নাই
হৈ যায় এনেকুৱা নহয় যে জৰুৰী নহয় যে সব এক্সাম হয় কেতিয়াবা হৈ যায় নাই কিন্তু তোমালোকৰ মানে যিমানখিনি পাৰা বেষ্ট দিছা মই গম পাইছো গতিকে মোৰ এইটো হৈছে যে তোমালোকৰ চোৱা এনেকুৱা হৈছে তোমালোকে ফোকাস এইটো ৰাখিবা যদি তোমালোকে এটা এক্সাম অলপ হলেও বেয়া নিচিনা হোৱা পোৱা নহয় বাকি কিটো এক্সামত পুৰা জোৰ দিবা যাতে সেইটো এক্সামৰ মাৰ্কটো তোমাৰ ইটো মানে একদম ধুনীয়াকে মেচ কৰি দিয়ে আমাৰ পইণ্টটো মই তেনেকৈ পঢ়িছিলো মানে এটা যদি অলপমান বেয়া হোৱা নিচিনা পাওঁ ইটো এক্সামত ইমান ভালকে পঢ়ি দিও যাতে সেইটোৱে মানে মাৰ্কসটো কভাৰ কৰি দিয়ে সো দ্যাটস লাইক দ্যাট তোমালোকৰ ষ্ট্ৰেটেজি হেতু হ'ব লাগে ঠিক আছে আৰু হসাকে হেতু ষ্ট্ৰেটেজি তোমালোকে পঢ়ি গলে ভাল মাৰ্কস এটা আনিবলৈ সক্ষম হবা বুলি মই আশা কৰিছো সো এইখিনি আসলে আজি মই তোমালোকৰ ইংলিশৰ ৰিলেটেড গুটে পেপাৰখনৰ ৰিলেটেডে ডিসকাস কৰি দিলো যিবোৰ ইম্পৰ্টেন্ট টপিক তোমালোকে চাব লাগিব আশা কৰিছো এই ভিডিঅ'ৰ পৰা তোমালোকে যথেষ্টখিনি লাভৱান্বিত হবা বাকি মোৰ শুভকামনা সদায় আছিল আৰু সদায় থাকিব তোমালোক খুব ভাল ল'ৰা-ছোৱালী হয় খুব কষ্ট কৰা আজি যি কেটা দিছো মই কৈছো যে আজিৰ ভিডিঅ'টো এতিয়াও যি সকলে চোৱা নাই তোমালোকে নিজৰ ফ্ৰেণ্ড কিটাক শেয়াৰ কৰিব পাৰা ঠিক আছে আৰু এতিয়াটো সেভ হৈ থাকিব ভালদৰে চাই ল'ব পাৰিবা হয়নে বা যদি তোমালোকৰ টেন্স ৰিলেটেড বহুখিনি প্ৰশ্ন এতিয়ালৈকে ক্লিয়াৰ হোৱা নাই তোমালোকে এক্স স্কুলৰ এই চেনেলটোত গৈ চাবা লাইভৰ সেকশনটোত চাবা তাতে মই ভাৰ্ব ফ্ৰেজকে হক বা টেন্স ৰিলেটেডে হক বা আৰু যদি তোমালোকে ভিডিঅ'জত চোৱা ভিডিঅ'জৰ প্লেলিষ্টত চোৱা তাতে মোস্ট ইম্পৰ্টেন্ট এছে কোৱেশ্চনছে হক মই গুটেখিনি ডিসকাস কৰি থৈ দিছো আজি ধুনীয়াকে অলপ সময় লৈ এই অলপ টাইম যে ৰেষ্ট দিছা গধুলিতে অলপমান চাহ খাইলৈ ধুনীয়াকে সেই ভিডিঅ' কিটা চাই দিয়া ডেফিনেটলি ইট উইল বি এ গেম চেঞ্জাৰ আজিৰ ভিডিঅ'টোৱে তোমালোকক গেম চেঞ্জ কৰিব মই হসাকে ইমানখিনি তোমালোকক এশ্বুৰেন্স দিব পাৰো কাৰণ যিমানখিনি ইম্পৰ্টেন্ট টপিকছ আছে মই ডিসকাস কৰি দিলো গতিকে এইখিনিকে কৈ মই আজিৰ ভিডিঅ'টো সামৰণি পেলাবলৈ ওলাইছো মই আশা কৰিছো তোমালোকে খুব ভালদৰে বুজি পাইছা যিমানখিনি সম্ভৱ মই তোমালোকৰ সন্মুখত ইজি কৰিবলৈ চেষ্টা কৰিছো ঠিক আছে মই জানো তোমালোকে ভালদৰে কষ্ট কৰিছা কষ্টৰ ফল তোমালোকে পাবাই আৰু ডেফিনেটলি এই ভিডিঅ'টো ইট উইল বি এ গেম চেঞ্জাৰ ফৰ ইউ তেনেহলে আজিৰ ক্লাছটো মই ইমানতে সামৰণি পেলাইছো এগেইন অল দা বেষ্ট গাইজ মই জানো ভালদৰে কৰিছা ভালদৰে পঢ়িছা ভাল সুফল পাবাই তোমালোকে মাই বেষ্ট উইশেছ আৰ অলৱেজ উইথ ইউ all is well and all is well bye bye take care বাবে সহায়ক হৈছে যদি আপুনি এই বিষয়টো আয়ত্ত কৰিব বিচাৰে